Good evening, viewers. Thought Study Circular আনেদি খণ্ডলে আপোনালোকক সকলোকে স্বাগতম জনাইছো। আজি আমাৰ ক্লাছটো হ'ব একাউন্টেন্সিৰ ওপৰত। আগন্তুক যেটো এসিস্টেন্ট একাউন্টস অফিচাৰৰ পৰীক্ষা এনাউন্সমেন্ট আহিছিল APDCL আৰু AEGCL ৰ ফালৰ পৰা তো তাৰ নিযুক্তিৰ কাৰণে যেটো একাউন্টেন্সি সিলেবাস তাৰ ওপৰত আমি অধ্যয়ন কৰি আছো। আজি আমাৰ থাৰ্ড লেকচাৰ এটো আপোনালোকে গম পাইছে ইতিমধ্যে। থাৰ্ড লেকচাৰত আজি আমাৰ যেটো টপিক হ'ব হেতু হ'ব একাউন্টিং ইকুৱেচনৰ ওপৰত। আমি ইয়াৰ পৰৱৰ্তী দুটা খণ্ডত ইতিমধ্যে ইন্ট্ৰোডাকশন টু একাউন্টিং বা একাউন্টিংৰ যিবিলাক কনসেপ্টছ আছিল প্ৰিন্সিপলছ আছিল হেখিনি অলৰেডি ডিসকাস কৰিছো। আপোনালোকে আমাৰ আগৰ এপিসোডখিনি চালে গম পাব। আজি আমাৰ এপিসোডটো হ'ব একাউন্টিং ইকুৱেচনৰ ওপৰত আৰু কি ধৰণে আমি ইনিশিয়ালি ৰেকৰ্ড কৰিব পাৰো। গতিকে হেখিনি পিছত আহিম। প্ৰথমতে লেট আস স্টাৰ্ট উইথ দ্য কনসেপ্ট অফ একাউন্টিং ইকুৱেচন। আপোনালোকে দেখিব পাইছে ইয়াতে টুডেজ ক্লাছ উইল বি অন একাউন্টিং ইকুৱেচন। গতিকে লেট আস নট ওয়েস্ট এনি মোৰ টাইম এন্ড স্টার্ট উইথ দ্য কনসেপ্ট স্ট্রেট অ্যাওয়ে। এতিয়া as you can see in the screen, accounting equation লিখা আছে the assets equal to liabilities plus equity. ঠিক আছে? গতিকে ইকুৱেচন মানে আমি বুজি পাওঁ যিবিলাক ম্যাথছৰ ব্যাকগ্ৰাউণ্ড নহয়, মই নিজৰো ম্যাথছৰ হল ইমান ষ্ট্ৰং নহয়, তথাপিও ইকুৱেচন মানে আমি জানো যে দুটা সাইড ডট আমাৰ কিছু কম্পোনেন্টস থাকিব এটা ইকুৱেচনৰ। গতিকে ইয়াতে দুটা সাইড আছে LHS আৰু RHS আপোনালোকে দেখিছে। এটা সাইডে আছে assets assetsৰ যেটো টোটাল ভ্যালুয়েশন হ'ব সেই ভ্যালুয়েশনটো will be equal to এই assetsৰ যেটো আমাৰ ভ্যালুয়েশন আপোনালোকে দেখিছে ইয়াতে value of assets will be equal to liabilities plus capital. এইটো হৈছে আমাৰ ইকুৱেচনটো। এই ক্যাপিটালটোক আমি কেতিয়াবা ইকুইটি বুলি কওঁ। মই লিখি দিছো ইকুইটি also is sometimes synonymously replaced by capital. গতিকে আমাৰ ইকুৱেচনটো হৈছে assets equal to liabilities plus equity. হেতু হৈছে আমাৰ একাউন্টিং ইকুৱেচন। এতিয়া আমি ইকুৱেচনটো কিয় পঢ়িম বা ইয়াৰ সিগনিফিকেন্সটো কি, ইয়াৰ ইম্পৰ্টেন্সটো কি, হেখিনি জনাৰ আগতে আমি এটা কথা জনা দৰকাৰ, হেতু হৈছে দ্য কনসেপ্ট অফ ব্যালেন্স শীট। এতিয়া এইখিনিতে মই আপোনালোকক ক'ব খোজো যে ব্যালেন্স শীট এটা এনেকুৱা স্টেটমেন্ট যেটো আমাৰ একাউন্টিং সাইকেলৰ সবতকে লাষ্টত বনোৱা যায়। আমাৰ যেটো বুকস অফ একাউন্টস থাকে আমি প্ৰথমতে জাৰ্নেল বনাও, তাৰ পিছত লেজাৰ বনাও, তাৰ পিছত ট্ৰায়াল বেলেন্স বনাম, তাৰ পিছত প্ৰফিট এণ্ড লছ একাউন্ট, ট্ৰেডিং একাউন্ট বনালো আৰু সবতকে শেষত লাষ্টত আমি কি বনাও ব্যালেন্স শীট বনাও। গতিকে মই ইয়াতে আপোনালোকৰ কাৰণে ব্যালেন্স শীটৰ এটা স্যাম্পল আনিছিলো। এইখন হৈছে ব্যালেন্স শীটৰ এটা স্যাম্পল। ব্যালেন্স শীট বুলি কিয় কোৱা হয়? ব্যালেন্স শীটটো ইট ইজ আ স্টেটমেন্ট, ইট ইজ নট এ একাউন্ট। মনত ৰাখিব ব্যালেন্স শীট এটো আমি ইয়াতে কোনো একাউন্ট শব্দ ইউজ কৰা নাই, একাউন্ট বুলি কোনো শব্দ ইউজ কৰা নাই। গতিকে ব্যালেন্স শীটটো আসলতে এটা স্টেটমেন্ট হে, এটো একাউন্ট নহয়। ফার্স্ট থিং। সেকেন্ড থিং, ইয়াক ব্যালেন্স শীট বুলি কিয় কোৱা হয়? কাৰণ ব্যালেন্স শীটৰ দুটা সাইড থাকে। Predominantly one is the asset side, the other one is the liability side. আপোনালোকে দেখিছে ইয়াতে এটা asset side আছে আৰু আনটো আছে ইয়াতে liability side. গতিকে আমাৰ asset আৰু liabilities ৰ যি দুইটা সাইড থাকে সেই দুইটা সাইড আমাৰ সদায় টেলি হৈ থাকিব লাগে বা টেলি হৈ থাকে। টেলি নিজে নিজে হৈ নাথাকে, টেলি হৈ থকাৰ বহুত কিটা কাৰণ আছে। আমি যে আপোনালোকক লাষ্ট ক্লাছত আমি ডিসকাস কৰিছিলো ডাবল এন্ট্ৰি সিস্টেম অফ বুককিপিং। ডাবল এন্ট্ৰি মানে আমাৰ এটা ট্ৰানজেকশনত at least দুটা এফেক্ট থাকে। যিকোনো সিঙ্গল ট্রানজেকশনত আমাৰ দুটা এফেক্ট আপোনালোকে পাব। গতিকে সেই দুটা এফেক্টক আমি ভালকে ৰিকগনাইজ কৰি তাৰ একাউন্ট বনাই যদি আমি সিস্টেমেটিকলি ৰেকৰ্ড কৰো একাউন্টিং স্ট্যান্ডাৰ্ডছ বা প্ৰিন্সিপলছ ফলো কৰি, লাষ্টত আপুনি যেতিয়া ব্যালেন্স শীটটো বনাব, আপুনি যদি শুদ্ধকে গুটেখিনি কাম কৰিছে, যদি প্ৰিপাৰেচনটো আপোনাৰ কাৰেক্ট হৈছে, তেতিয়া আপোনাৰ এসেট সাইড আৰু লাইবিলিটি সাইডটো টেলি হৈ থাকিব। ইয়াত যেনেকৈ এটা এক্সট্ৰাক্ট আনিছো, কমপ্লিট ব্যালেন্স শীটটো নহয়, ইয়াতে ব্যালেন্স শীটৰ এটা এক্সট্ৰাক্ট আনিছো। ইয়াতে সক এসেট সাইডে আপোনাৰ কি আছে, দুটা সাইড আছে, এটা এসেট সাইড এটা লাইবিলিটি সাইড। এসেটৰ আন্ডাৰত আমাৰ আছে ক্যাশ 30,000 আৰু আমাৰ আছে ফুড ট্ৰাক। ফুড ট্ৰাকটো কোম্পানীৰ কাৰণে এটা এসেটেই হয়। গতিকে 30 আৰু 45 মিলাই পেলাই আমাৰ টোটাল কিমান আহিছে? টোটাল এমাউন্ট ইজ 75,000। দ্যাট মিন্স আমাৰ এসেট অৰ ভ্যালু 75,000। এতিয়া আমাৰ এসেটৰ ভ্যালু যদি 75 হয়, তাৰ মানে এসেটৰ ভ্যালু আহিলে 75,000, তাৰ মানে এতিয়া আমাৰ লাইবিলিটিজৰ ভ্যালু কিমান হ'ব? হোৱাট উইল বি দা টোটাল ভ্যালু অফ লাইবিলিটিজ হিয়াৰ? লাইবিলিটিজৰ ভ্যালু আপোনালোকে চাব, লাইবিলিটিজত কি কি আছে? লোন ফ্ৰম ক্ৰেডিট ইউনিয়ন 25,000, ওনাৰ্স ইকুইটি, ইকুইটি মানে ইয়াতে আমি কেতিয়াবা ক্যাপিটাল বুলিও ক'ব পাৰো, সিনোনিমাসলি যেটো ইউজ কৰা যায়। সৰু সৰু এটা ডিফাৰেন্স থাকে বাৰু, মই আপোনালোকক কম পিছত, বাট টু বিগিন উইথ আপোনালোকে ইকুইটি টু ক্যাপিটাল বুলি ধৰক। তাৰ পিছত টোটাল লাইবিলিটিজ এণ্ড ওনাৰ্স ইকুইটি সব দুইটা মিলাই পেলাই 50 + 25 75,000। গতিকে ইভেন এই এক্সট্ৰাক্টটো আপোনালোকে চাব পাৰে যে আমাৰ দুটা সাইড টেলি হৈ আছে। দ্যাট ইজ এসেট ইজ ইকুৱেল টু লাইবিলিটিজ। লাইবিলিটিজত আমাৰ কিমান আছে? টোটাল 75,000। তাৰ মানে the asset side and the liability side are
tallying with each other, or you can say that both the sides are equal. Now, why is this equal, or how is it equal? That is by the effect of double entry system. Double entry amar jodi kunba ta account debit hoy, equal amount of credit korban hoy, ma apnalok agor classot koisilu. He account, he system to karone amar ultimately balance sheet khono mili thake. Aru etia ami arambho korisilu class to accounting equation or kotha kobole he ami eta balance sheet or kotha kio discuss kori aso. First thing, ইয়াৰ আনসাৰটো হৈছে আমাৰ যেটো একাউন্টিং ইকুৱেচন হৈছে নহয়, সেই একাউন্টিং ইকুৱেচনটো আমি আলটিমেটলি ডিৰাইভ কৰো বেলেন্স শিটৰ পৰাই। আপোনালোকে ভালকে চাওকচোন একাউন্টিং ইকুৱেচনটো কি আছিল, মই তলতে লিখি দিছো। একাউন্টিং ইকুৱেচনটো আমাৰ আছিল, আপোনালোকৰ যদি মনত আছে, asset equal to liabilities plus capital, এটো আছিল আমাৰ একাউন্টিং ইকুৱেচনটো। এটা এই একাউন্টিং ইকুৱেচনটো আপোনালোকে চাব পাৰে, আমাৰ যেটো এই একাউন্টিং ইকুৱেচন মই লিখি দিছো, accounting asset equal to liabilities plus capital, ইয়াতে asset বস্তুটো ক'ত আছে, balance sheet আছে। এটো আমি balance sheet বিচাৰি পাইছো না নাই, পাইছো। এইটো it is available in the balance sheet, গতিকে balance sheet পৰা আমি asset খিনি ললো, লৈ পেলাই liabilities side কি কি আছে, loan আছে from credit union আৰু owners equity আছে 50000, গতিকে দুইটা এড কৰি পেলাই আমি কিমান পালো 75000। তাৰমানে liabilities আমাৰ loan from credit union যে, ইয়াতে মই asset আমাৰ আছে cash আৰু food truck, হেতু আমাৰ এসেটৰ ভিতৰত আহিল। এসেটৰ তাৰমানে ক্যাশ আছে 30000, food truck আছে 45, 40 plus 30 আমাৰ কিমান আহিল 75000, ক্যাশ আৰু food truck মই লিখি দিছো। এসেটত আছে আমাৰ ক্যাশ আৰু food truck। লাইবিলিটিছত আমাৰ কি আহিলে, লোন ফ্ৰম ক্ৰেডিট ইউনিয়ন, এটা লিখি দিছো লোন ফ্ৰম ক্ৰেডিট ইউনিয়ন, লাইবিলিটিছত আহিলে। আৰু ক্যাপিটেলত যেটো এই ব্র্যাকেটত লিখা আছে ওনার্স ইকুইটি বা ক্যাপিটাল, হেতু আছে 50000 প্লাস 50। তাৰ মানে এসেটৰ ভ্যালু 75 আছিল, লাইবিলিটিজৰ ভ্যালু 50000 প্লাস 25000, দুইটা সাইড আমাৰ ব্যালেন্স হৈ গল 75000 ইকুয়াল টু 75। গতিকে ইন শর্ট একাউন্টিং ইকুৱেচনটো কোৰ পৰা আহিলে বুলি যদি আমাৰ মনত প্ৰশ্ন আহে যে একাউন্টিং ইকুৱেচনটো কি বস্তু বা কোৰ পৰা আহিলে, তাৰ এটাই আনসাৰ যে একাউন্টিং ইকুৱেচন ইজ নাথিং বাট the balance sheet in equation form। ইকুৱেচন ফৰ্মত যদি আমি ব্যালেন্স শিটখন দেখাবলৈ যাওঁ, হেতুৱে হৈছে একাউন্টিং ইকুৱেচন যদি সিম্পল ওয়ার্ডছত আপোনালোকক বুজাবলৈ যাওঁ। কিয়নো এসেট টু এটা ব্যালেন্স শিটৰ কম্পোনেন্ট আৰু লাইবিলিটিজ খিনিৰ ভিতৰত ক্যাপিটাল থাকে বা লাইবিলিটিজৰ কিছুমান বেলেগ আইটেম থাকে, যেনেকে ইয়াত লোন ফ্ৰম ক্ৰেডিট ইউনিয়ন আছে। এই সবখিনি গোটেইখিনি বস্তু ব্যালেন্স শিটৰ পৰাই আমি ডিৰাইভ কৰিছো। গতিকে সেই কাৰণে একাউন্টিং ইকুৱেচনটো কোৰ পৰা আহিলে, ইফ এ কোৱেশ্চন arises in our minds কি কোৰ পৰা একাউন্টিং ইকুৱেচনটো আহিলে, গতিকে আমাৰ আনসাৰটো হ'ব যে একাউন্টিং ইকুৱেচনটো কোৰ পৰা আহিলে, ব্যালেন্স শিটৰ পৰা আহিলে বা ব্যালেন্স শিটৰ পৰা আমি একাউন্টিং ইকুৱেচনটো পাওঁ। গতিকে এখিনি হৈ গল আপোনালোকৰ মনত ৰাখিবৰ কাৰণে। at any point of time the total of assets will be equal to the total of liabilities বা capital। এটা মই ইমান দেৰি আপোনালোকক গোটেই বস্তুখিনি অলপমান টেকনিক্যাল ভাষাত বুজাই আছিলো। The coming back to the equation, আমি এটা গম পালো যে একাউন্টিং ইকুৱেচনটো আমি কোৰ পৰা ডিৰাইভ কৰো, ইট ইজ ডিৰাইভ ফ্ৰম দা ব্যালেন্স শিট। আৰু কোনটো সিস্টেমৰ লগত ৰিলেশন আছে, ইয়াৰ ৰিলেশন আছে ডাবল এন্ট্ৰি সিস্টেম অফ বুককিপিংৰ লগত ইয়াৰ সিস্টেম আছে। গতিকে এই দুটা বস্তু আমি এতিয়া ক্লিয়াৰলি বুজি ললো যে ব্যালেন্স শিট থাকে এটা বস্তু আৰু থাকে ডাবল এন্ট্ৰি সিস্টেম অফ বুককিপিং। These two things are core components of the accounting equation। এতিয়া আমি সহজ ভাষাত একাউন্টিং ইকুৱেচনটো let us break it down। at any point of time যিকোনো বিজনেস অৰ্গানাইজেশনৰ জীৱনবিলাক এসেটস থাকে, the value of asset মানে কি আপোনালোকৰ মনত আছে নে, asset মানে the those physical components of a business enterprise that is expected to yield commercial benefits for the organization বা বিজনেসৰ বেনিফিট যদি কৰিব পাৰে in the upcoming time, সেইবিলাকক আমি asset বুলি কওঁ। asset কেতিয়াবা intangible হ'ব পাৰে, tangible হ'ব পাৰে। এটা টেনজিবল মানে হৈছে যাৰ এটা ফিজিক্যাল প্ৰেজেন্স আছে। ধৰক মই এই পেনটোৰ এটা ফিজিক্যাল প্ৰেজেন্স আছে, মই পেনটো ধৰি থাকিব পাৰিছো, পেনটো মই দেখা পাইছো, ইট ইজ টেনজিবল এসেট, ৰাইট। কিন্তু ধৰক এটা ইনটেনজিবল মানে যাক আমি দেখা নাপাব, যাক ফিজিক্যালি তাৰ প্ৰেজেন্সটো ফিল কৰিব নোৱাৰি, দেখা পাব নোৱাৰি, এটা ইনটেনজিবল এসেট কি হ'ব পাৰে। ইনটেনজিবল এসেটৰ এক্সাম্পল দিবলৈ গ'লে মই এটা আপোনাক এটা হাইপোথেটিক্যাল এক্সাম্পল এটা দিছো। ইমাজিন কৰক এটা খুব কনভিনিয়েন্ট লোকেশনত এখন পুৰণি পান দোকান আছে, আৰু সেই পান দোকানখন বহুত বছৰৰ পৰা চলি আহিছে, 10-20 বছৰৰ পৰা চলি আহিছে, জেনেৰেশ্যনেল হৈ গৈছে। এতিয়া আপোনালোকৰ দেউতাই তাত গৈছিল, আপোনালোক যায়, আপোনালোকৰ ল'ৰা ছোৱালী চিনি পায় দোকানখন, ধৰক তেনেকুৱা ধৰণৰ এটা লং টাৰ্ম ৰিলেশ্যন হৈ গৈছে আৰু পান দোকানখন চলি আহিছে, গোটেই মানুহে চিনি পায়, গতিকে সেইখনৰ এটা ষ্ট্ৰং কাষ্টমাৰ বেছ আছে। এতিয়া সেইখন পান দোকানৰ ওচৰতে আন এখন পান দোকান খুলিছে নতুনকৈ, একেই জেগা, তাতকে ভাল নতুন ফাৰ্নিচাৰহে লগাইছে, নতুন নতুন ধৰণৰ কিবা কিবি আনিছে।
কিন্তু দেখা পোৱা যায় যে কাস্টমাৰ্স খিনি এতিয়াও সেই পুৰণি দোকানখনৰ প্ৰতি বেছি এট্ৰেক্টেড এটা সেই এট্ৰেকশনটো যে আছে সেইটো এটা ইনটেঞ্জিবল ফোৰ্স এই ফোৰ্সটো কি জানানে ভাল নাম good name or good reputation of the particular shop or the brand in the market ইমান বছৰে যে তেওঁলোকে কাম কৰিলে ভালকে ভাল কোৱালিটি প্ৰডাক্ট দিছে কাস্টমাৰৰ লগত ভাল ৰিলেচন মেইনটেইন কৰিছে তাৰ বিনিময়ত তেওঁলোকে এটা ষ্ট্ৰং কাস্টমাৰ বেছ ডেভেলপ কৰিবলৈ সক্ষম হৈছে আমি ক'ব পাৰো গতিকে এই ষ্ট্ৰং কাস্টমাৰ বেছটো যে ডেভেলপ হৈছে সেইটোক আমি একাউন্টেন্সিত এটা ওয়াৰ্ড ইউজ কৰো তাৰ কাৰণে সেইটো হৈছে গুডউইল goodwill means it is an intangible asset and it yields benefit for the business in the long term gotike jibilak intangible components amar asset or karone long term benefits die in the long term hetuk ami ko goodwill boli aru intangible nohoy intangible bahut dhonor asset ami agontu class bilakor ami discuss korim kintu yar bahireo kisuman tangible components jeneke cash hoy gol ক্যাশৰ বাহিৰে এটা মই আপোনালোকক এটা লিষ্ট বনাই দিছো এখনতে খুব ইম্পৰ্টেন্ট লিষ্ট খিনি ডিসকাস কৰিলো আৰু চাব এটা আমাৰ একাউন্টিং ইকুৱেচনটো হৈছে assets equal to liability plus capital আমি এটা কাম কৰো এটো ক্যাপিটাল বুলি লিখি পেলাই let us use the word equity এতিয়া আপোনালোকে ক্যাপিটাল আৰু ইকুইটি ডিফাৰেন্সটো গম পাব কিয় মই বেলেগ বেলেগ বুলি কৈছিলো এটা সামসন asset or example কি হ'ব পাৰে what could be the example of assets that we are using here assets of ভিতৰত কি আহিব পাৰে number 1 cash number 2 furniture number 3 land number 4 building এই গুটেইবিলাক বস্তু বিজনেছৰ ফিজিক্যাল কম্পোনেন্ট যিবিলাকে বিজনেছত কমাৰ্শিয়াল বেনিফিট এৰাইজ কৰাত হেল্প কৰিব পিছত ষ্টক অফ গুডছ যিবিলাক আমি বেছি বলে বস্তু থৈ দিও এটো হ'ব পাৰে ষ্টক বা এই মাত্ৰ অলপ আগতে যেটো আমি ইনটেঞ্জিবল কম্পোনেন্ট ডিসকাস কৰিলো গুডউইল ইজ অলসো a part of asset আৰু এটো এটা ডাঙৰ এক্সহস্টিভ লিষ্ট এটো আপোনাৰ গৈ থাকিব ইটস a very long list মই ইমান টাইম লৈ পেলাই বহুত বস্তু এক্সপ্লেইন নকৰো আপোনালোকে গম পাইছে ইটো মই এসেট কাক কয় গতিকে লাইক দিস আমাৰ এসেটৰ লিষ্ট গৈ থাকিব ক্যাশ ফাৰ্নিচাৰ ল্যান্ড বিল্ডিং ষ্টক গুডউইল দিস আর এসেটস এসেটছৰ আকৌ বহুত ক্লাসিফিকেশন থাকে কারেন্ট এসেট ফিক্সড এসেট সেবিলাক আমি যেতিয়া সময় সাপেক্ষে প্ৰয়োজন হ'ব আমি ডিসকাস কৰিম তাৰ পিছত আহিব লায়াবিলিটি এটা লায়াবিলিটি মানে হৈছে আপুনি বেলেগক যিখিনি পইচা দিব লগা থাকে the amount that you owe to others that a business owes to other third parties যেনেকৈ ক্ৰেডিটৰ্ছ মানে যাৰ পৰা পইচা ধাৰ লোৱা থাকে ঘূৰাই দিব লাগিব তেওঁলোকক নহয় জানো এইবিলাক হ'ব ক্ৰেডিটৰ্ছ তাৰ পিছত বিলছ পেয়েবল যিবিলাক বিলৰ এগেইনষ্টত আপোনালোকে টকা দিব লগা আছে বিলছ পেয়েবল তেনেকুৱা ধৰণৰ এক্সাম্পল বিলাক হৈ গৈছে আমাৰ লায়াবিলিটি যিবিলাক পইচা আমি পে কৰিবলৈ বা বেংক লোন হৈ যাব পাৰে বেংক লোন এই সকলোবোৰ কিহৰ এক্সাম্পল লায়াবিলিটি মানে যিবিলাক একাউন্টৰ কাৰণে বিনিময়ত আমি টকা দিব লগা হয় বা দিব লগা আছে এতিয়া আমাৰ একাউন্টত আউটষ্টেণ্ডিং হৈ আছে অল দিস আর এক্সাম্পল অফ what liabilities আমি liabilities বুলি এইবিলাকক ক'ব পাৰো নেক্সট আহি গ'ল ইকুইটি এটা ইকুইটি অৰ্থটোৰ আসল অৰ্থটো হৈছে কোম্পানীটোৰ বা অৰ্গানাইজেচনটোৰ নিজৰ পইচা ওন মানি ইকুইটি বুলি পঢ়িলে আমি ডেপ্ট বুলি এটা কম্পোনেন্ট থাকে হেতু যেন ডেপ্ট মানে হৈছে ধাৰ লোৱা পইচা আৰু ইকুইটি মানে হৈছে আপোনাৰ কোম্পানী বিলাকৰ নিজৰ পইচা মানে এটা কোনে দিব the amount that is needed to start a business হেতুক আমি কি বুলি কওঁ ক্যাপিটাল বুলি কওঁ যেটো ওনাৰ বিলাকে সাধাৰণতে ডাঙৰ কোম্পানী হলে শেয়াৰ হোল্ডাৰ্স থাকে তেওঁলোকে দিয়ে গতিকে হেতু কাৰণে ক্যাপিটাল টু ইকুইটি আন্ডাৰ ৰাখিব তাৰ পিছত ইয়াতে শেয়াৰ হোল্ডাৰ্স কন্ট্ৰিবিউশন শেয়াৰ হোল্ডাৰ্স বিলাকে আপোনাৰ কোম্পানীৰ কাৰণে যিখিনি কন্ট্ৰিবিউশন কৰিছে that is a part of equity তাৰ পিছত তাৰ বাহিৰেও ইকুইটিত আপোনালোকৰ এটা বস্তু আহে হেতু হৈছে ৰিটেইনড আৰ্নিংস Now what is retained earnings? Retain মানে কি থৈ দিয়া নিজৰ লগত হাসি ৰখা earnings মানে কি profit আপোনালোকৰ প্ৰফিটৰ যেটো পাৰ্ট আপোনালোকে হাসি পেলাই থৈ দিছে and that is used or invested back into the business আকৌ বিজনেছৰ কামতে লগাইছে তেনেকুৱা ধৰণৰ earnings বিলাকক আমি কি বুলি কওঁ those type of earnings are known as retained earnings গতিকে এই গুটেইবিলাক বস্তু কিহৰ আন্ডাৰত আহে ইকুইটি আন্ডাৰত আহে গতিকে at any point of time এই ইকুৱেচনটো মই এক্সাম্পল বিলাক কিয় দিলো আপোনালোকৰ একাউন্টিং ইকুৱেচনটো আলটিমেটলি বুজাবৰ কাৰণে Another equation to say at any point of time, total of assets will always be equal to total of liability plus equity. তাৰ মানে বিজনেছৰ যিবিলাক আমাৰ এসেট আছে সেই এসেট বিলাক ফান্ড কৰ পৰা হয় যিখিনি ওনাৰ বা বিজনেছৰ নিজৰ টকা অৰ্থাৎ ইকুইটি আমি সেইখিনি দি ফান্ড কৰিব পাৰো আৰু নতুবা তাতকৈ যদি বেছি এসেট আমাক লাগে আমি বেলেগৰ পৰা ধাৰ লৈ কিনিব পাৰো কথাটো কিমানেই সিম্পল
ইয়াত একো কমপ্লেক্স বস্তু নাই মই আকৌ এবাৰ ৰিপিট কৰি দিছো এটা বিজনেছৰ যিবিলাক এসেট থাকে এসেট কি হ'ব পাৰে ফাৰ্নিচাৰ ল্যান্ড কেশকে ধৰি পেলাই বিল্ডিং ষ্টক গুডউইল যিকোনো এসেট এই এসেট বিলাক ক'ৰ পৰা আহিব এসেট বিলাক নিজে নিজে আহি নাযায় এসেট বিলাক আমি আনিব লাগিব ক'ৰ পৰা আহিব আমি ইদাৰ ক'ব পৰা ধাৰ ল'ব পাৰো ধাৰ লোৱা মানে কি লাইবিলিটি বা আমি নিজে অলপ পৰ্চন কন্ট্ৰিবিউট কৰিব পাৰো যিবিলাক আমি ইকুইটি বুলি কওঁ গতিকে একাউন্টিং ইকুৱেশ্যনটো হেতু বস্তুই বুজায় যে টোটাল অফ এসেটস এট এনি পইণ্ট অফ টাইম ইন এনি বিজনেছ the total value of assets will be equal to the total of liability plus the total of equity বা owners equity আমি যেটো owners business নিজৰ পইচা owner বিলাকে নিজে দিয়া পইচা গতিকে হেতুৱে হৈছে আমাৰ একাউন্টিং ইকুৱেশ্যনৰ ভিতৰত থকা আপোনাৰ কমন এসপেক্টস বিলাক এটা কথাটো হল আমি একাউন্টিং ইকুৱেশ্যন যে পঢ়ো একাউন্টিং ইকুৱেশ্যনত আমি হেতু বস্তু লিখা আছে এটা স্লাইডত আপোনালোকে চাব পাৰিছে assets equal to liabilities plus equal আৰু assets আৰু liabilities are equal to সদায় এই দুটা portion will be equal এটো কেতিয়াও মিসম্যাচ নহয় এটোই হৈছে আমাৰ একাউন্টিং ইকুৱেশ্যন না মুভিং এহেড ইয়াতে কিছুমান এক্সাম্পল দিয়া আছে এসেটছত কি বস্তু থাকিব পাৰে মই যেনেকৈ আপোনালোকক দেখাইছো এসেটছ কাৰেন্ট এসেটছ হ'ব পাৰে নন কাৰেন্ট টেনজিবল ইনটেনজিবল এসেটছ টু কাৰেন্ট এসেট মানে কি যিবিলাক এসেট within a period of 1 year কাৰেন্ট মানে একদম শৰ্ট টাৰ্মৰ ভিতৰত যিবিলাক এসেট আমি ক্যাশলৈ কনভাৰ্ট কৰিব পাৰো তেনেকুৱা ধৰণৰ এসেট বিলাকক আমি কাৰেন্ট এসেট বুলি কওঁ ইয়াত ইমান আপোনালোকৰ একাউন্টিং ইকুৱেশ্যন পঢ়িলে কাৰেন্ট এসেট ক্লাসিফিকেশন কৰিবলৈ নাহে কিন্তু যেহেতু আমি এসেটৰ কথা পঢ়িছো এইখিনি কথাও একেলগে জানি থটো ভাল কাৰেন্ট এসেটছ মানে those assets which can be converted into cash within 1 year নন কাৰেন্ট এসেট মানে যিবিলাক ক্যাশলৈ কনভাৰ্ট হ'বলৈ টাইম লাগিব ফিক্স এসেট আমি বিজনেছত হিবিলাক থৈ দিও আমি লগালগ হেতু নেবেছো বা ক্যাশলৈ কনভাৰ্ট কৰা আমাৰ ইমিডিয়েট প্ল্যান নাই যেনেকৈ ল্যান্ড বিল্ডিং এটসেট্ৰা tangible assets যিবিলাক এসেটৰ ফিজিক্যাল প্ৰেজেন্স থাকে আমি টাচ কৰিব পাৰো চুব পাৰো স্ক্ৰিনখন আমি টাচ কৰিব পাৰো গতিকে এই all these examples are what examples of tangible assets intangible মানে গুডউইল ভাল ৰেপুটেশন বিভিন্ন ধৰণৰ ইন্টেলেকচুয়াল প্ৰপাৰ্টি ৰাইটস যিবিলাকে বিজনেছক হেল্প কৰে ইন দা লং ৰান গতিকে সেইবিলাক সব ইনটেনজিবল এসেটছত আহে লাইভ এটা এসেটছ হৈ গ'ল এটো সাইডে উল্টাকে বুজোৱা হৈছে স্লাইডত এসেটছ ইকুৱেল টু লাইবিলিটি লাইবিলিটি কাৰেন্ট যেনেকৈ এসেটছৰ কাৰেন্ট আৰু নন কাৰেন্ট থাকে ঠিক তেনেকৈ লাইবিলিটিছৰো কাৰেন্ট আৰু নন কাৰেন্ট থাকে কাৰেন্ট লাইবিলিটিছ মানে হৈছে those liabilities which will have to be paid off within 1 year এক বছৰৰ ভিতৰত যিবিলাক আমি পে অফ কৰিব লাগে নন কাৰেন্ট মানে হৈছে আমি ইমিডিয়েটলি পে নকৰো লাহে লাহে এখিনি পে অফ কৰিম এখিনি হৈছে নন কাৰেন্ট লাইবিলিটিছ শ্বেয়াৰ হোল্ডাৰ্স ইকুইটি ইয়াতে কি আহিব শ্বেয়াৰ হোল্ডাৰ্স মানে ইকুইটি মানে শ্বেয়াৰ হোল্ডাৰ্সে যিবিলাক পইচা দিয়ে হেতু শ্বেয়াৰ হোল্ডাৰ্স ইকুইটি বুলি কোৱা যায় কন্ট্ৰিবিউটেড ক্যাপিটাল শ্বেয়াৰ হোল্ডাৰৰ বাহিৰৰ প্ৰমোটাৰ্স বা ওনাৰ নিজে যদি যিখিনি টকা দিয়ে সেইখিনি কন্ট্ৰিবিউটেড ক্যাপিটাল বা অকল ক্যাপিটাল বুলি কয় মই আপোনালোকক অলৰেডি বুজাইছিলো আগৰ বোৰ্ডত আৰু ৰিটেইনড আৰ্নিংস মানে আকৌ এবাৰ কৈ দিছো যিবিলাক আৰ্নিংস বিজনেছৰ প্ৰফিটৰ পৰা থৈ দিয়া হয় আৰু সেই প্ৰফিটৰ পাৰ্টখিনি এটা বিজনেছ এটা ব্যৱসায় আকৌ গুটেই মুঠ তেওঁলোকৰ যেটো টোটাল ক্যাপিটাল তাতে আকৌ লগাই পেলাই আকৌ বিজনেছৰ কামতে লগাই হেতু কি কয় ৰিটেইনড আৰ্নিংস বুলি গতিকে এইখিনি হৈছে আমাৰ একাউন্টিং ইকুৱেশ্যনৰ বেসিক কম্পোনেন্টস খিনি মুভিং এহেড একাউন্টিং ইকুৱেশ্যনৰ এটা ডেফিনেশন ইয়াতে আপোনালোকক লিখোৱা হৈছে মই পঢ়ি দিছো ডেফিনেশনটো Accounting equation are based on the double entry bookkeeping system. Eto kihor por based moi janeke koisilo apnalok lagote the accounting equation is based on the double entry bookkeeping system. Double entry bookkeeping system mane ki which means that all assets should be equal to all liabilities in the books of accounts. To mane at any point of time ako ami ghore pora ekata kothate ahisu that the value of all assets should be equal to all liabilities or capital to liabilities or other part kintu just for the sake of the equation ami liabilities plus capital boli beleg ke poru jate amar interpretation to aru elaborate aru clear bhabe ami clear hoy bostu to because this is accounting equation are based on the double entry bookkeeping system which means that all assets should be equal to all liabilities in the books of accounts. This is the concept of accounting equation. Moving ahead, এখন হৈছে এটা ব্যালেন্স শিটৰ স্যাম্পল মই আপোনালোকক দেখাইছিলো এই স্যাম্পলটো গুটেখিনি বস্তু কি ধৰণৰ বস্তু থাকে ইয়াতে ব্যালেন্স শিট দুটা সাইড থাকিব এসেট থাকিব লাইবিলিটিজ থাকিব আৰু ইয়াতে এসেটত বিভিন্ন ক্যাশ ফুট্ৰাক লোন ফ্ৰম লাইবিলিটি বাই ওনাৰ্স ইকুইটি ক্যাপিটাল লিখোৱা আছে দুটা সাইড কেনেকে ইকুৱেল হৈ থাকিব লাগে হেতুৱে হৈছে আমাৰ ব্যালেন্স শিটৰ মেইন কনসেপ্টটো এসেটস শুড বি অলৱেজ ইকুৱেল টু দা লাইবিলিটিজ তাৰ পিছত effects of transactions on the accounting equation এতিয়া লাহে আমি practical aspect ৰ ফালে আহি আছো যে আমি গুটেখিনি accounting equation ৰ বস্তু কিয় পঢ়িছো বা ইয়াৰ practical implications বিলাক কি when a business transaction occurs an accounting clerk analyzes the transaction to see how it affects each part of the accounting equation অৰ্থাৎ যেতিয়া এটা transaction হয় আমি চাব লাগিব যে এই ট্ৰানজেকচনটোৰ বিনিময়ত একাউন্টিং ইকুৱেশ্যনটোত কিবা ইম্প্যাক্ট আহিছে নেকি ডেফিনেটলি আহিব যদি হেতু ট্ৰানজেকচনত
মনিটাৰী টাৰ্মছত আমি মেজাৰ কৰিব পাৰোঁ গতিকে প্ৰত্যেকটো ট্ৰানজেকশ্যনে আপোনাৰ একাউণ্টিং ইকুৱেশ্যনক এফেক্ট কৰিব কিন্তু এফেক্ট কৰা স্বত্তেও যদি আমি কাৰেক্টলি ৰেকৰ্ড কৰোঁ এছেট আৰু লাইবিলিটিজ দুইটা সাইড আমাৰ ইকুৱেল হৈ থাকে সেইটোৱে হৈছে আমাৰ প্ৰেক্টিকেল কৰাৰ ইন্টাৰেষ্টটো মজাটো এতিয়া ইয়াতে চাব সেকেন্ড পইণ্টটো এনালাইজিং বিজনেছ ট্ৰানজেকশ্যন ইজ সিম্পল ইউজ দ্য ফলোইং ষ্টেপ আইডেন্টিফাই দ্য একাউণ্টছ এফেক্টেড cash হ'ব পাৰে liability হ'ব পাৰে classify the accounts ক'ত আহে asset liability determine the amount of increase or decrease and make sure the accounting equation remains in balance আমাৰ মেইন টাৰ্গেটটো হ'ব লাগে এইটো বাকিখিনি বস্তুটো মই আপোনালোকক কৈ দিম এটা প্ৰেক্টিকেলি দেখাই দিম কেনেকৈ হয় আমি একেলগে শিকিম কিন্তু আমাৰ শিকাৰ পিছতো লাষ্টৰ যেটো মেইন টাৰ্গেট মেইন অবজেক্টিভ সেইটো হৈছে পইণ্ট নম্বৰ 4 make sure that the accounting equation remains in balance আমি এটো মেক শিওর কৰিব লাগিব যে আমাৰ যেটো একাউন্টিং ইকুৱেচন থাকে এটো ব্যালেন্সত থাকে that stays in balance all the time লাগিলে ট্ৰানজেকচন যিমানে ডাঙৰ এমাউন্টৰ নহওক বা কম এমাউন্টৰ নহওক বা কিমানে সঘনাই হওক বা নহওক that doesn't matter আমাৰ একাউন্টিং ইকুৱেচনটো অৰ্থাৎ মিলি থাকিব লাগিব কাৰণ মই আপোনালোকক কোৱাৰ দৰে যেতিয়া আমাৰ একাউন্টিং ইকুৱেচনটো মিলি থাকিব তেতিয়াহে আমাৰ ব্যালেন্স शीटৰ দুটা সাইড মিলি থাকিব আদাৰৱাইজ দুটাতে মিসম্যাচ আহিব ওকে নাও মুভিং ahead ইয়াতে কিছুমান এক্সাম্পলস দিয়া আছে যে কেনেকে এটা বিজনেস ট্ৰানজেকচন বিভিন্ন ধৰণৰ ট্ৰানজেকচন বিলাকৰ কাৰণে একাউন্টিং ইকুৱেচনটো ইম্প্যাক্ট হ'ব পাৰে বা কেনেকে ধৰণৰ এফেক্টস বিলাক আহে গতিকে আমি এটা এটাকে ট্ৰানজেকচনস বিলাক এনালাইজ কৰো বা আপোনালোকক এটা ট্ৰানজেকচন বুলি কোৱাৰ লগে লগে আপোনালোকে কনফিউজ নহব অলৰেডি আমি লাষ্ট ক্লাছত আপোনালোকক কৈছিলো হোৱাট ইজ এ ট্ৰানজেকচন আকৌবাৰ কৈ দিছো ট্ৰানজেকচন মানে যিকোনো ইভেন্ট যোনটো আমি মনিটাৰী ফৰ্মত মেজাৰ কৰিব পাৰো সেইটোৱে হৈছে ট্ৰানজেকচন অৰ্থাৎ এটা ব্যৱসায়ী নিজৰ দৈনন্দিন কামবিলাকত যিবিলাক ট্ৰানজেকচনত বা যিবিলাক বিজনেস ট্ৰানজেকচনত এন্টাৰ কৰে বা তেওঁলোকৰ ডিলিংস হয় গোটেইবিলাক আমি ট্ৰানজেকচন বুলি ক'ব পাৰো কিয়নো এটা বিজনেসৰ সব ট্ৰানজেকচনত মনিটাৰী এলিমেন্টটো থাকে ইট ক্যান বি ব্যাকড বাই মানি গতিকে যিহেতু মনিটাৰী এলিমেন্টটো থাকে গতিকে সেই কাৰণে এভৰি ট্ৰানজেকচন ক্যান বি backed by terms of money আৰু প্ৰত্যেকটো ইভেন্টক আমি ট্ৰানজেকচন বুলি ৰেকৰ্ড কৰিব পাৰো গতিকে আহকচোন আমি চাও কেনেকে ট্ৰানজেকচনস আৰু একাউন্টিং ইকুৱেচনটো ৰিলেটেড গতিকে এই স্লাইডত আমি কি পঢ়িম আমি পঢ়িম যে হাউ ট্ৰানজেকচনস affect the accounting equation. It is how transactions affect the accounting equation. That is one transaction dia ase. Started business with cash, stock and machine. First to আপোনালোকে যেটো ট্ৰানজেকচন দিয়া থাকিব অলপ টাইম লব আৰু চাই লব যে এটা কি কি বস্তু আছে এটা বিজনেস স্টাৰ্ট কৰিছে কি কি বস্তু দি প্লাই cash দিছে stock দিছে আৰু machine দিছে আপোনালোকৰ APDCL যেটো AO পৰীক্ষা তাতে আপোনালোকক প্ৰ্যাকটিক্যালি এনেকুৱা সলভ কৰিবলৈ নাহে কিন্তু যিবিলাক MCQ থাকিব সেইবিলাক কনসেপ্ট বেস থাকিব আপুনি যদি একাউন্টিং ইকুৱেচনৰ কনসেপ্টটো জানে তেতিয়া সেইবিলাক এটেম্প কৰিব পাৰিব গতিকে আপোনালোকে এনেকুৱা না ভাবিব যে মই শিকাই আছো কাৰণে এটো বস্তু এক্স্যাক্টলি কৰিবলৈ আহিব বা দিস কুড বি আউট অফ সিলেবাস নাথিং লাইক দ্যাট আপোনালোকে এইখিনি কনসেপ্ট বুজি পালে একাউন্টিং ইকুৱেচনৰ বস্তুটো বুজি পাব ধৰক MCQ আহিব যে ৰিটেইন আৰ্নিংস ইজ এ পাৰ্ট অফ হুইচ কম্পোনেন্ট অফ accounting equation গতিকে ৰিটেইন আৰ্নিংস ক'ত আহে লাইবিলিটিজ ভিতৰত আহে কিয় সেই কনসেপ্টখিনি আপোনালোকে জানিব লাগিব গতিকে চাই লওক আমি অলপমান যেটা ফ্যামিলিয়াৰিটিটো আমাৰ আহিব কনসেপ্টৰ লগত বিশেষ একো নাই এই ফ্যামিলিয়াৰিটিটো অহাৰ লগে লগে আমাৰ এমচিকিউ বিলাক এটেম্প কৰিবলৈ কনফিডেন্সটো আহিব গতিকে এনিৱেজ ফাৰ্স্ট ট্ৰানজেকচনটো দিয়া আছে started business with cash stock and machine গতিকে এই ট্ৰানজেকচনটো মই সিধাই আপোনালোকক ইয়াতে নেদেখাই পেলাই মই ইয়াতে লৈ যাব খুজিছো এটা বৰ্ডত মই আপোনালোকক ট্ৰানজেকচন দেখাব খুজিছো started business with cash stock and machine মই লিখি দিছো ইয়াতে ট্ৰানজেকচনটো হৈছে started business এটা বিজনেস স্টার্ট কৰা হৈছে কি দি পেলাই started business with cash এটা বিজনেস স্টার্ট কৰিবলৈ আমাক ক্যাপিটাল লাগিবই ক্যাপিটাল যিখিনি পইচা লাগিব আমি বিজনেস স্টার্ট কৰিবলৈ হেতু আমি ক্যাপিটাল বুলি কম গতিকে ইয়াতে ক্যাশ বুলি লিখা আছে started business with cash stock and machine এতিয়া আমি বাকিখিনি বস্তু এটা এটাকে চাম লেট আস ফার্স্ট স্টার্ট উইথ ক্যাশ আমি প্ৰথমতে ক্যাশ দি প্লাস স্টার্ট কৰো ক্যাশ ইয়াতে কিমান দিয়া আছে সেই আমি ক্যাশ দিছো ইয়াতে started business with cash rupees 50000 started business with cash rupees 50000 আমি বেছি heavy amount need you just for easy understanding let us keep the amount simple we have started the business with 50000 rupees in cash এটা ইয়াতে চাব এই যে 50000 rupees আমি ক্যাশ ইয়াতে স্টার্ট কৰিলো ইয়াতে ইয়াৰ কি কি বাঢ়িছে আমাৰ একাউন্টিং ইকুৱেচনত যদি আমি বহিবলৈ একাউন্টিং ইকুৱেচনৰ আগতে আমি পাতি লব লাগিব asset equal to liability
প্লাস ক্যাপিটাল এটা বিজনেছত ক্যাশ ইন্ট্রোডিউস হৈছে তাৰ মানে বিজনেছটো এই গোটেই পাৰ্সপেক্টিভটো আপোনালোকে বিজনেছটো পইণ্ট অফ ভিউৰ পৰা চাব দেই আমি আপোনালোকে ষ্টুডেণ্টৰ পাৰ্সপেক্টিভৰ পৰা নাচাব ভিউৱাৰ্ছৰ লাৰ্নাৰ্ছৰ পাৰ্সপেক্টিভৰ পৰা নাচাব মই মোৰ পাৰ্সপেক্টিভৰ পৰা নাচাব ইনফেক্ট আমি সবেই অল দ্য ভিউৱাৰ্ছ ইন দ্য ফৰ দ্য ক্লাছ টুডে we are now looking at this question from the perspective of the business itself আমি বিজনেছটোৰ পাৰ্সপেক্টিভৰ পৰা সিচুৱেশনটো চাইছো আমি এটা বিজনেছ আমাক ষ্টাৰ্ট কৰা গৈছে কিহে দি পেলাই ক্যাশ দি পেলাই গতিকে আমাৰ এসেট বাঢ়িছে ক্যাশটো কি হয় এসেট হয় নে লাইবিলিটি নে ক্যাপিটাল ক্যাশ ইজ এসেট মই আপোনালোকক বুজাইছো আগতে ক্যাশৰ আন্ডাৰ এসেটৰ আন্ডাৰ আমাৰ সবতকৈ ফাৰ্ষ্টত কি আহিব ক্যাশ আহিব গতিকে মই ইয়াত লিখিছো ক্যাশ ক্যাশ কিমানৰ আহিলে 50000 কাৰেক্ট হৈ গ'ল ইয়ালৈকে বুজি পাইছানে আমাৰ এসেটটো হৈ গ'ল 50000 গতিকে আৰম্ভণিতে যিখিনি পইচা দি পেলাই আমি এটা বিজনেছ ষ্টাৰ্ট কৰো তাক টেকনিক্যাল নামটো কি বুলি কয় ক্যাপিটাল বুলি নকয় জানো ক্যাপিটালটো আপুনি ক্যাশতে ইন্ট্ৰোডিউস কৰিব গতিকে মই কৈছো যে আপোনালোকৰ প্ৰত্যেকটো ট্ৰানজাকচনতে দুটা এফেক্ট থাকিব গতিকে ইয়াতে দুটা এফেক্ট কি হ'ল এটা হৈ গ'ল ক্যাশ আৰু আনটো হৈ গ'ল ক্যাপিটাল দুটা মানে একাউন্ট ইয়াতে ইম্প্যাক্ট হৈছে ওয়ান ইজ ক্যাশ দ্য আদাৰ ইজ ক্যাপিটাল গতিকে আমাৰ বিজনেছত বৰ্তমান ক্যাশ বাঢ়িছে আৰু এসেটত আমাৰ একো বঢ়া নাই লাইবিলিটি আমাৰ বৰ্তমান জিৰো লাইবিলিটি আমাৰ একো বঢ়া নাই কিন্তু আমাৰ ক্যাপিটালও বাঢ়িছে কাৰণ আমি ক্যাশটো ইন্ট্ৰোডিউস কৰিছো কি হিচাপে ক্যাপিটাল হিচাপে ইন্ট্ৰোডিউস কৰিছো গতিকে আমাৰ ক্যাপিটালত কিমান আহি গ'ল 50000 এতিয়া আপোনালোকে চাওক এই গোটেই বস্তুটো ট্ৰানজাকচনটো আলটিমেটলি মিলি গ'ল আমাৰ প্ৰথম ইকুৱেশনটো এসেট সাইডে কিমান আছে এসেট আছে আমাৰ 50000 ইকুৱেল টু 0 প্লাস এতে হৈ গ'ল 50000 গতিকে this satisfies our basic accounting equation that the total of asset side is equal to the total of liability side at any point of time asset side আমাৰ total কিমান আছে 50000 liability দেখো নাই ক্যাপিটালত আকো আমি 50000 এড কৰিছো so we can say that the total of asset side is equal to the total of liabilities and capital side গতিকে our first transaction is satisfying our accounting equation এতিয়া ধৰক আমি আৰু কিছুমান ট্ৰানজাকশনস এড কৰিব পাৰো ধৰক আৰু এটা ট্ৰানজাকশন আমি এড কৰিছো ইয়াতে say purchased goods মই এটা লিখি দিছো আপোনালোকৰ ট্ৰানজাকশন খিনি the purchased worth rupees 5000 for cash গতিকে আমি ফার্স্ট চাব লাগিব যে এটো এটা ইভেন্ট এন্ড ট্রানজাকশন দিস ইজ নট এ ইভেন্ট বাট দিস ইজ এ ট্রানজাকশন বিকজ দিস ইভেন্ট ক্যান বি মেজার্ড ইন টার্মস অফ মানি এটা বিকজ দিস ইভেন্ট ক্যান বি মেজার্ড ইন টার্মস অফ মানি এটোক আমি কি বুলি ক'ব পাৰো দিস ক্যান বি কল্ড এজ এ ট্রানজাকশন তাৰ মানে এটো একাউন্টিং ইকুৱেশ্যন আমি ৰেকৰ্ড কৰিব লাগিব আহকচোন আমি ৰেকৰ্ড কৰো আমি চাই লৈছো পাৰচেজ both worth rupees 5000 for cash এটা ইয়াতে চাওক পাৰচেজ গুডস বুলি যেটা এটা এসেটৰ কোনো স্পেসিফিক নাম দিয়া নাই ইয়াতে পাৰচেজ গুডস বুলি আছে সদায় মনত ৰাখিব যেতিয়া পাৰচেজ গুডস বুলি থাকে এটা বিজনেসে গুডস বুলি কি গুডস কিয় কিনিব গুডস মানে ই ডিনোটস স্টক যেটো বস্তু বিজনেসে কিনিছে কাস্টমাৰক বেচিবৰ কাৰণে হেতুক আমি গুডস বুলি কওঁ বা হেতুক আমি কি বুলি কওঁ স্টক বুলি কওঁ অলৱেজ ৰিমেম্বৰ যেটো বস্তু এটা বিজনেসে কিনিছে ফৰ ৰিসেলিং টু দা কাস্টমাৰ্স বা কাস্টমাৰ্সক বেচিবৰ কাৰণে কিনিছে হেতুক আমি কি বুলি কওঁ স্টক বুলি কওঁ গতিকে ইয়াতে যদি আপোনালোকে চাই আমাৰ এসেটত কি আহিব স্টাৰ্টেড বিজনেস উইথ পাৰচেজ গুডস ফৰ worth rupees transaction to asle amar purchase goods worth rupees 5000 for cash gotike ami cash in this case cash is going out of us ami bostu kinisu 5000 di pelai gotike cash or jetu amount asle amar pura cash to ki hoise laheke ulai goise kiman cash ulai goise 5000 ulai goise gotike cash or pura ami ki korim yate cash minus 5000 hol cash 5000 minus hoise jodiu amar তাৰ বিনিময়ত আমি কি কিনিছো স্টক কিনিছো স্টকটো কিনা এটা বিজনেছৰ কাৰণে এসেটই হয় গতিকে যদিও আমাৰ ক্যাশ গৈছে কিন্তু এসেটত আমাৰ আৰু এটা বস্তু বাঢ়িল এটো হৈছে কি স্টক কিমানৰ বাঢ়িল আমাৰ 5000 ৰ স্টক বাঢ়িল আৰু এটো সাইডে আমাৰ কোনো ইম্প্যাক্ট হোৱা নাই লাইবিলিটি জিৰো আৰু ইফালেও জিৰো ইয়াতো এজ অফ নাও কোনো ইম্প্যাক্ট হোৱা নাই ক্যাপিটাল কি আছে গতিকে আগৰ ভ্যালুটোৰ পৰা যদি চাই ক্যাশৰ পৰা 5000 মাইনাস হল থাকি 45000 হল কিন্তু তাৰ লগত আকৌ কি এড হল 5000 এড হল গতিকে আমি যদি গোটেই বস্তুটো আকৌ ইকুৱেশ্যন ফৰ্মত লিখিবলৈ যাওঁ তাৰ মানে আমাৰ একাউন্টিং ইকুৱেশ্যনটো কি হৈ থাকিল আলটিমেটলি আকৌ 50000 ৰ প্ৰথমতে ক্যাশ গল 5000 কিন্তু আকৌ এড হল স্টক তাৰমানে 50000 থাকিল ইকুৱেল টু 0 প্লাস 50000 তাৰ মানে again the second transaction is also satisfying our basic accounting equation
Second transaction to হোৱাৰ পিছতো আমাৰ accounting equation টো কিন্তু একেই থাকিলে what is the accounting equation it is again the same amount 50000 is equal to 0 plus 50000 এখিনটো মই এটা কথা আপোনালোকক কৈ দিও আপোনালোকে এটো না ভাবিব যে আমাৰ accounting equation amounts খিনি চেঞ্জ নহয় চেঞ্জ হ'ব পাৰে এতিয়া আমাৰ by default amount খিনি 50000 ৰ লগত মিলি আছে কিন্তু কেতিয়াবা এটো চেঞ্জ নহব পাৰে for example এটা আমি ইয়াত যদি চাও if you go back to this example ইয়াতে সক started business with cash token machine বহুত বিলাক বস্তু একেলগে দিছে ইয়াতে গতিকে এসেটত আমি ক্যাশ দিছো 20000 টাকা স্টক দিছো 12000 আর মেশিন দিছো 8000 মানে 20 plus 12 plus 8 তার মানে আমাৰ 40000 এর এসএস ডিপ্লাই আমি স্টার্ট কৰিছো আৰু যেহেতু আমি স্টার্ট কৰোতে গুটেখিনি বস্তু দিছো গুটেখিনি ক্যাপিটাল আন্ডাৰত আহিব আৰু লাইবিলিটিজ একো নাই আমাৰ কেতিয়াবা আমি লাইবিলিটিজ টো এটো সাইডে লিখো কেতিয়াবা হেটো সাইডে লিখিব পাৰি ইয়াত ক্যাপিটাল টো একদম রাইট মো সাইডত লিখা নাই মাজত লিখিছে গতিকে আপোনালোকে কনফিউজ নহব আলটিমেটলি ইকুয়েশনৰ রাইট হ্যান্ড সাইডতে আছে দুটা গতিকে 40000 মিলি আছে 40000 ইকুয়াল টু 40000 এটো সক ক্যাশ বাঢ়িল 20 স্টক বাঢ়িল 20 মেশিন বাঢ়িল 20 আৰু ইয়াত হৈছে 0 ইয়াত কোনো ইমপ্যাক্ট হোৱা নাই ইয়াত বাঢ়িল 40 আৰু ইয়াতে কোনো ইমপ্যাক্ট হোৱা নাই লাইবিলিটিজ গতিকে আমাৰ ইকুয়েশনটো মিলি থাকিল 40000 ইকুয়াল টু 40 plus 40 এতিয়া আছে ইয়াতে ক্রেডিট পারচেজ মানে আমি ধাৰত কিবা এটা বস্তু কিনিছো we have purchased something on credit এটা ক্রেডিট বুলি কোৱাৰ লগে লগে ইয়াতে বহুতখিনি বস্তু আহি যাব ধৰক মই আৰু এটা ট্ৰানজাকচন এটা আপোনাক লিখি দিছো purchased ধৰক furniture worth 10000 on credit the transaction to likha ase je ame furniture kinisu kiman rupees of furniture kinisu we have purchased furniture worth rupees 10000 but not for cash we have purchased the furniture on what credit mane ame dharat kinisu গতিকে এতিয়া ইয়াৰ ট্ৰানজাকচন টু ইমপ্যাক্ট টু কি হ'ব আপোনালোকে চাব ভালকে মনত ৰাখিব আমি ইয়াতে কি কিনিছো পারচেজ গুডস কিনা নাই ফার্স্ট ডিফারেন্স ইয়াতে যদি পারচেজ গুডস বুলি থাকিলেহেতেন আমি আকৌ ৰেকৰ্ডটো কি কৰিলেন স্টক বুলি কৰিলোহেতেন কিন্তু ইয়াতে পারচেজ গুডস বুলি নাই পারচেজ কি বুলি আছে এটা পারচেজ ফাৰ্নিচাৰ বুলি আছে এন্ড ফাৰ্নিচাৰ ইজ পাৰ্ট অফ what ফাৰ্নিচাৰ ইজ আ পাৰ্ট অফ ফিক্সড এসেটস যিবিলাক বস্তু এটা বিজনেসে আনটিল এন্ড আদারওয়াইজ স্টেটেড গুডস বুলি নিলিখে হেতু আমি স্টক বুলি নধৰো হেতু আমি ভাবিম যে বিজনেসটো নিজৰ ইউজৰ কাৰণে কিনিছে হেতু কাস্টমাৰক বেছি বুলি কিনা নাই যেতিয়া এক্সপ্লিসিটলি মেনশন থাকিব যে পারচেজ গুডস তেতিয়া আমি ভাবিম ওকে অকল গুডস বুলি আছে তাৰ মানে হেতু কাস্টমাৰক বেছি বুলি কিনিছে তাৰ মানে হেতু স্টক কিন্তু যদি এক্সপ্লিসিটলি মেনশন নাথাকে অকল ফাৰ্নিচাৰ বুলি থাকে তেতিয়া আমি গম পাম যে হেতু অকল নিজৰ ইউজৰ কাৰণে কৈছে আৰু আমি তাত গুডস বুলি নধৰো হেতু আমি স্টক বুলি নধৰো আমি তেতিয়া হেতু তেওঁলোকৰ নিজৰ নামে দি প্লে ৰেকৰ্ড কৰিম ধৰক ফাৰ্নিচাৰ আছে তো ফাৰ্নিচাৰ বুলি হেতু ৰেকৰ্ড কৰা যাব গতিকে ইয়াতে পারচেজ ফাৰ্নিচাৰ গতিকে ফাৰ্নিচাৰটো আলটিমেটলি কি হ'ল এসেটে হয় ফিক্স এসেট গতিকে আমাৰ ইয়াতে কি বাহিল আগৰ পৰা ক্যাশ আছিলে কিমান ক্যাশ 45000 আছিলে 50000 ৰ পৰা আগৰ ট্ৰানজাকচন 5000 গৈছিলে স্টক নতুনকে আহিছিলে কিমানৰ 1000 ৰ 45 plus 5 50000 হৈ আছিল এতিয়া আকৌ নতুনকে আমি কি কিনিলো ফাৰ্নিচাৰ কিনিলো যেটো আকৌ এসেট সাইডে আহিব কিমান টকাৰ কিনিলো 10000 ৰ গতিকে আমাৰ এসেট সাইডৰ এটা ইনক্ৰিজ হৈছে কিমান ৰুপিসৰ ইনক্ৰিজ হ'ল 10000 কিয় ইনক্ৰিজ হ'ল আমি যে ফাৰ্নিচাৰ কিনিলো ক্ৰেডিটত 45 plus stock 550 plus furniture 10 মানে আমাৰ asset side এটা total value কিমান হৈছে 60000 কিন্তু আমাৰ liability side কিমান হৈছে 50000 তাৰ মানে we can say that we will have to increase 10000 rupees in the liability side also or you can say 10000 rupees has to increase in the liability side somehow কেনেকৈ ইনক্ৰিজ হ'ব হাউস আমি চাও ইনক্ৰিজ ক'ত হ'ব আমি যে ধাৰত কিবা এটা বস্তু কিনিলো তাৰ মানে আলটিমেটলি আমাৰ বুকছত এই ফাৰ্নিচাৰ দোকানজন ক্ৰেডিটৰ বুলি যাব তেওঁক আমি 10000 টকা আজিহে দিয়া নাই তেওঁৰ পৰা ফাৰ্নিচাৰ কিনিছো কিন্তু কেদিনমান পিছত আমি তেওঁক 10000 rupees টো ৰিটাৰ্ন দিব লাগিব we will have to pay him or her the 10000 rupees or we will have to pay the business that 10000 rupees আমি যে 10000 rupees টো ঘূৰাই দিব লাগিব গতিকে তাৰ বিনিময়ত আমাৰ লাইবিলিটি বাঢ়ি গল এটা লাইবিলিটিজৰ তলত এটা নতুন আইটেম আহি গল ক্ৰেডিটৰ্স কিমান ৰুপিসৰ আহিলে 10000 ৰুপিসৰ আহিলে আৰু ক্যাপিটালত কোনো চেঞ্জ হোৱা নাই ক্যাপিটাল will be আগতে 50000 আছিল আৰু এতিয়া ইয়াত কোনো চেঞ্জ হোৱা নাই গতিকে এতিয়া যদি আপুনি গোটে ট্ৰানজাকচনটো চাই আমাৰ ক্যাশ 45 স্টক 50 প্লাস ফাৰ্নিচাৰ ইয়াতে কিমান হ'ল 60000 হ'ল টোটাল ভ্যালু ইকুৱেল টু ক্ৰেডিটৰ্স কিমান বাঢ়িলে 10000 লাইবিলিটি আৰু আগৰ পৰা ক্যাপিটাল আমাৰ কিমান আছিল 50000 গতিকে ইভেন দিস ট্ৰানজাকচন is successfully satisfying our accounting equation. Our accounting equation ki satisfy korise the total of asset that is 60000 is equal to total of liability plus capital. Liability amar kiman ase 10000 aru amar capital lot kiman ase 50000. Gosike that is the concept of accounting equation.
I hope accounting equation to clear হৈছে আপোনালোকৰ এতিয়া ইয়াতে মই আপোনালোকৰ কাৰণে কেইটামান ইকুৱেশ্যন লৈ আহিছিলো এটা স্লাইডত আছে আপোনালোকে চাব পাৰিব ক্ৰেডিট পাৰচেজ পেমেন্ট মেড ইন ফুল সেটেলমেন্ট ক্ৰেডিট সেলস ক্যাশ ৰিসিপ্ট গতিকে এইবিলাক গোটেই ট্ৰানজাকচন বিলাক আপোনালোকে কিছুমান ৰেন্ডম ট্ৰানজাকচনস ইয়াৰ পৰা যে চাব লাগিব তেনেকুৱা কোনো কথা নাই আপোনালোকৰ যদি এক্সেস আছে ভাল ট্ৰানজাকচনস বা আপোনালোকে নিজে ইমাজিন কৰিব পাৰিছে বেষ্ট the best thing is if you are able to imagine transactions কিছুমান ট্ৰানজাকচন নিজে ইমাজিন কৰিবচোন পাৰচেজ গুডছ অন ক্ৰেডিট সোল গুডছ অন ক্ৰেডিট হ'ব পাৰে আমি যদি কিবা এটা বস্তু সেল কৰো তাৰ ইম্প্যাক্টটো কেনেকুৱা হ'ব মই দেখাই দিছো আপোনালোকক চাই লওক সাপোজ আমি কিবা এটা বস্তু সেল কৰিলো সোল গুডছ অন ক্ৰেডিট ফৰ এক্সাম্পল সোল গুডছ অন ক্ৰেডিট এটো আমাৰ একাউন্টিং ইকুৱেশনটো আছিল আমি বস্তু বেচিছো কিমানৰ বস্তু বেচিছো ধৰক মই বেলেগকে লিখি নাথাকো ইয়াতে লিখিছো যে we have sold goods worth rupees 10000 on credit বস্তু বেচিছো 10000 গতিকে বস্তু বেচাৰ লগে লগে আমি ক্যাশ পোৱা নাই ক্যাশ আমাৰ কি থাকিব ক্যাশ যদি আমি ক্যাশত যদি বেচিলো হেতেন তেতিয়া পালো হেতেন কিন্তু আমি ক্ৰেডিটত বেচিছো যেহেতু ক্যাশ পোৱা নাই ক্যাশ 45 এ থাকিব স্টক আমি কিমানৰ বস্তু বেচিছো I'm so sorry আমি 10000 এর বস্তু বেচিব নোৱাৰিম কিয়নো আমাৰ এই এক্সাম্পলটো আমাৰ স্টক অলৰেডি কিমান আছে 5000 আছে গতিকে যিমানৰ স্টক আছে আমি তাতকে বস্তু বেচিব নোৱাৰিম মই 5000 নিলিখি পেলাই ইয়াতে ধৰক 2000 লিখি দিছো just to satisfy our question ঠিক আছে ইকুৱেশনটো satisfy কৰিছো গতিকে স্টক 5000 আছে স্টক 5000 পৰা আমাৰ কিমান কমি গল 2000 কমি গল গতিকে স্টক এতিয়া আমাৰ কিমান থাকিব ইয়াতে 5000 - 2000 3000 থাকিব ফাৰ্নিচাৰ কিবা চেঞ্জ হৈছে নেকি ফাৰ্নিচাৰ সেম আছে কোনো চেঞ্জ হোৱা নাই 10000 থাকিব গতিকে আমাৰ এসেট সাইডে ভ্যালু কিমান হল ক্যাশ আগৰে 45 স্টক 2000 কমি গল দ্যাট ইজ হৈ গল 3000 আৰু ফাৰ্নিচাৰ হৈ গল 10000 মানে 45 + 3 48 + ফাৰ্নিচাৰ 58 2000 रुपीस আমাৰ কমি গল স্টকত দেখা দেখি আগতে 60 আছিল এটা 58 হৈ গল কিন্তু আমাৰ স্টক কমিছে ঠিকই লগালক কিন্তু আমাৰ ডেটাৰ্স বাঢ়িছে ডেটাৰ্স মানে ক্ৰেডিটৰ্সৰ এক্সাক্ট অপোজিট আমি যদি ক্ৰেডিটত বস্তু কিনো তেতিয়া আমাৰ ক্ৰেডিটৰ্স বাঢ়ে ক্ৰেডিটৰ্স আমাৰ লায়াবিলিটি আৰু যদি আমি ক্ৰেডিটত বস্তু বেচো তেতিয়া আমাৰ ডেটাৰ্স বাঢ়ে মানে যাৰ পৰা আমি ফিউচাৰত পইচা পাম আৰু যোনটো সোৰ্সৰ পৰা ফিউচাৰত পইচা পাব লগা থাকে হেতু এজ পাৰ একাউন্টিং আমি হেতু এসেট বুলিয়ে ধৰো গতিকে যদিও আমাৰ স্টক কমিল কিন্তু আমাৰ এসেটৰ আন্ডাৰ আৰু এটা আইটেম বাঢ়ি গল হেতু হৈছে ডেটাৰ্স আমাৰ কিমানৰ ডেটাৰ্স বাঢ়িলে কিমানৰ বস্তু বেচিছো 2000 ৰ বস্তু বাঢ়িছিল গতিকে আমাৰ এসেট সাইডে আৰু এটা আইটেম আহি গল 10000 আৰু আমাৰ লায়াবিলিটিত কোনো চেঞ্জ নহলে আৰু ক্যাপিটালত কোনো চেঞ্জ নহলে গতিকে এইটো ট্ৰানজাকচন হোৱাৰ পিছতো আমাৰ একাউন্টিং ইকুৱেশনটো কিন্তু সেম হৈ থাকিল 60000 is equal to 10000 plus 50000 please pardon my handwriting read হ'ব পাৰিছে তলত 60000 equal to 10000 plus 50000 এটো হৈছে কনসেপ্টটো গতিকে যিকোনো ট্ৰানজাকচন আপোনালোকে লৈ লওক ইমাজিন কৰক every transaction will satisfy the accounting equation the দুটা সাইড ইকুৱেল হৈ থাকিব হেতুৱে হৈছে the beauty of it আৰু এটো কিয় হয় because আমি মানি চলো একাউন্টছত যে প্ৰত্যেকটো ট্ৰানজাকচনে দুটা একাউন্ট সাইমultaneously এফেক্ট কৰে ডেবিট ক্ৰেডিটৰ এফেক্টটো মিলি থাকে কাৰণে হেতু সাইন্টিফিক্যালি বস্তুটো সিস্টেমেটিক্যালি সাইন্টিফিক্যালি মিলি থাকে অটোমেটিক্যালি টেলিজ ঠিক আছে গতিকে এটোৱে হৈছে আমাৰ একাউন্টিং ইকুৱেশনৰ কনসেপ্ট বিলাক এটা মুভিং এহেড ইয়াতে আপোনালোকে দেখিছে টাইপস অফ সাবসিডিয়াৰী বুকছৰ কথা কোৱা আগতে মই সাইডত এটা বস্তু আপোনালোকক লিখি দিও বুকস অফ অৰিজিনেল এন্ট্ৰি books of original entry খুব important topic এটা what are books of original entry books of original entry মানে those books where transactions are recorded for the very first time এটা বিজনেছত যেতিয়া ফাৰ্স্ট ট্ৰানজাকচন বিলাক ৰেকৰ্ড হয় হেতু আমি বুকস অফ অৰিজিনেল এন্ট্ৰি বুলি কওঁ হেতু ক্যাশ বুক হ'ব পাৰে আপুনি যদি ক্যাশ সৰু এখন ৰেজিষ্টাৰ মেইনটেইন কৰিছে ক্যাশ ৰেজিষ্টাৰখনো আপোনাৰ বুকস অফ অৰিজিনেল এন্ট্ৰি হ'ব পাৰে আৰু সাধাৰণতে এই নানা ধৰণৰ যিবিলাক বুকস থাকে সেইবিলাকক আমি জাৰ্নেল বুলি কওঁ ঠিক আছে আৰু যোনবিলাক বহুত ধৰণৰ জাৰ্নেল থাকে সেইবিলাকক আমি একেলগে মিলাই পেলাই সাবসিডিয়াৰী বুকস বুলি কওঁ মানে সাবসিডিয়াৰী বুকস are those books where transactions are recorded for the first time recorded for the first time what are subsidiary books are those books where transactions are recorded for the very first time আৰু সাবসিডিয়াৰী বুকস বহুত ধৰণৰ থাকে কিয় থাকে কি ইউজ we are coming to it আগতে আমি চাই লওঁ পাৰচেজ বুকত আমি অকল সেইবিলাক ট্ৰানজাকচন ৰেকৰ্ড কৰিম য'ত আমি ক্ৰেডিট পাৰচেজ কৰো ক্যাশ বিলাক কিয় নকৰো কাৰণ ক্যাশ হোৱাৰ লগে লগে হেতু ক্যাশ বুকত গুচি যাব যোনবিলাক পাৰচেজ আমি ক্ৰেডিটত কৰো পাৰচেজ গুডছ ফৰ ক্ৰেডিট পাৰচেজ ফাৰ্নিচাৰ ফৰ ক্ৰেডিট পাৰচেজ বিল্ডিং অন ক্ৰেডিট পাৰচেজ দিস অন ক্ৰেডিট পাৰচেজ দ্যাট অন ক্ৰেডিট এভৰি ক্ৰেডিট ট্ৰানজাকচন উইল বি ৰেকৰ্ডেড আন্ডাৰ দা পাৰচেজ বুক সেলস বুক ইয়াতে লিখা আছে ক্ৰেডিট পাৰচেজ ইয়াতে লিখা আছে ক্ৰেডিট সেলস পাৰচেজ ৰিটাৰ্ন
কাস্টমাৰৰ ক্ৰেডিটত বেচাৰ পিছত যদি আমি কিবা এটা বস্তু কিনাৰ পিছত ক্ৰেডিটত কিনাৰ বস্তু যদি আকৌ ঘূৰাই দিছো, সেইটো ক'ত গুচি যাব? পাৰ্চেজ ৰিটাৰ্ণ গুচি যাব। সেলছ ৰিটাৰ্ণত সেল কৰা বস্তু যদি আমাৰ তালৈ ঘূৰি আহে, সেইটো সেলছ ৰিটাৰ্ণত আহিব। বিলছ ৰিচিভেবল, বিলছ পেয়েবল, কেশ বুক, অল কেশ ট্ৰানজেকশনছ, খুব ইম্পৰ্টেণ্ট। পাৰ্চেজ সেলছ বিলাক যদি ক্ৰেডিটত হয়, তেতিয়া ৰেসপেক্টিভ পাৰ্চেজ বুক বা ক্ৰেডিট বুকত যাব, সেইখিনি ঠিকই আছে। কিন্তু যদি সেইখিনি ট্ৰানজেকশন কেশত হয়, কেশত হোৱাৰ লগে লগে আমি ক'ত ৰেকৰ্ড কৰিম? সেইখিনি কেশ বুকত ৰেকৰ্ড কৰিম। আৰু এতিয়া প্ৰব্লেমটো ক'ত আহে? যে সব ধৰণৰ ট্ৰানজেকশন, এটা বিজনেছত বহুত ধৰণৰ ট্ৰানজেকশন থাকিব। এটা ব্যৱসায় যিমানে ডাঙৰ হ'ব, সিমানে ট্ৰানজেকশন বিলাক, ভেৰাইটি বিলাক বাঢ়ি গৈ থাকিব। কেতিয়াবা ক্ৰেডিট ট্ৰানজেকশন পাব, কেতিয়াবা খুব বেছি কেশ ট্ৰানজেকশন পাব। ট্ৰানজেকশনৰ ভলিউমছ বিলাক বাঢ়ি গৈ থাকিব। আৰু তেনে ক্ষেত্ৰত কি হয়, আমি যদি অকল এখন বুক বা অকল এখন জাৰ্নেল মেইনটেইন কৰো, তেনে ক্ষেত্ৰত ক্লামজিনেছ এটা আহিব, ৰেকৰ্ড কৰিবলৈ দিগদাৰ হয়। গতিকে সেইটো কাৰণে আমি বেলেগ বেলেগ ধৰণৰ সাবসিডিয়াৰী বুকছ লিখা মেইনটেইন কৰা ষ্টাৰ্ট কৰিলো। যদি এখন জাৰ্নেলতে আমি ক্ৰেডিট পাৰ্চেজ বিলাকো ৰেকৰ্ড কৰো, ক্ৰেডিট সেলছ বোৰো ৰেকৰ্ড কৰো, সেলছ ৰিটাৰ্ণ বোৰো ৰেকৰ্ড কৰো, গতিকে সব ধৰণৰ ট্ৰানজেকশন যদি অকল এখন জাৰ্নেলতে আহে, ইট লিডছ টু চাৰ্টেন প্ৰব্লেমছ। সেই তেনেকুৱা ধৰণৰ প্ৰব্লেমছ বিলাক এভয়েড কৰিবৰ কাৰণে আমি কি কৰিলো? আমাৰ বুকছ বিলাক ডিভাইড কৰিব ললো। ডিভাইড কৰিলো ইন দা সেন্স, কেতিয়াবা কিছুমান বুকছ যেনেকে পাৰ্চেজত অকল ক্ৰেডিট পাৰ্চেজ বিলাক আহিব, সেলছত অকল সেলছ বিলাক আহিব, পাৰ্চেজ ৰিটাৰ্ণত পাৰ্চেজ ৰিটাৰ্ণ, গতিকে সব তেনেকুৱা ধৰণৰ আহে। আৰু যোনবিলাক ট্ৰানজেকশন এইখিনি ক'তো নাহিব, বেলেগকে আপুনি ছেপাৰেটলি কৰিব খুজিছে, তাৰ কাৰণে জাৰ্নেল প্ৰপাৰ থাকে। জাৰ্নেল প্ৰপাৰ যে ট্ৰানজেকশন য'ত এইখিনিৰ বাহিৰৰ কিছুমান ট্ৰানজেকশন যদি থাকি যায়, all this can be recorded conveniently in the journal proper. গতিকে এইখিনি বস্তুকে কালেক্টিভলি, যদিও বেলেগ বেলেগ সবৰে পাৰপাস, কিন্তু কালেক্টিভলি মিলাই পেলাই আমি কি বুলি ক'ব পাৰো? জাৰ্নেল। আমি যে কওঁ আমি পঢ়ো সেইকাৰণে জাৰ্নেল ইজ এ বুক অফ অৰিজিনেল এন্ট্ৰি। কিন্তু জাৰ্নেল মানে অকল এখন বুক নহয়, জাৰ্নেল কেন বি ডিফাৰেণ্ট, ইট কেন বি এ পাৰ্চেজ বুক অলসো, ইট কেন বি এ সেলছ বুক অলসো, ইট কেন বি এ কেশ বুক অলসো, ডিপেন্ডিং অন দ্য সিচুৱেশ্যন, বিজনেছে একচুৱেলি কি মেইনটেইন কৰিছে। গতিকে সেইখিনি এইবিলাকক জাৰ্নেল সাবসিডিয়াৰী বুকছ বুলি কোৱা যায়। আমি এইটোৱে জনা উচিত যে এটা বিজনেছত বহুত ধৰণৰ সাবসিডিয়াৰী বুকছ থাকে, আৰু এই সাবসিডিয়াৰী বুকছ বিলাককে কোৱা যায় বুকছ অফ অৰিজিনেল এন্ট্ৰি বুলি। কিয় কম বুকছ অফ অৰিজিনেল এন্ট্ৰি বুলি? বিকজ these are those books where transactions are recorded for the very first time. Original entry. তাৰ পৰাহে আমি আকৌ লেজাৰ পোষ্টিং কৰো বা বেলেগ বেলেগ বুকছ বিলাকত লাহে। আৰু এটা ট্ৰানজেকশনটো অকল এবাৰেই ৰেকৰ্ড নহয়, একাউণ্টছত আপোনালোকে গম পাইছে ইতিমধ্যে, জাৰ্নেল আহিব, লেজাৰ আহিব, ট্ৰায়াল বেলেঞ্চ বনিব, ট্ৰেডিং, ফাইনেল একাউণ্ট, বেলেঞ্চ শ্বীট। গতিকে ওৱান ট্ৰানজেকশন উইল হেভ মাল্টিপল ট্ৰিটমেণ্টছ, ডিফাৰেণ্ট কাইণ্ড অফ ট্ৰিটমেণ্ট এক্ৰছ ডিফাৰেণ্ট একাউণ্টছ। গতিকে ফাৰ্ষ্ট আমি যোনটো বুকছত ৰেকৰ্ড কৰিম, ফাৰ্ষ্ট টাইপ অফ বুকছ, সেইটোক আমি কি বুলি কওঁ? বুকছ অফ অৰিজিনেল এন্ট্ৰি বুলি কওঁ। গতিকে মুভিং এহেড, the concept of journal. আমি যে অলপ আগতে পঢ়িছিলো জাৰ্নেলৰ কথাটো, জাৰ্নেলৰ বস্তুটো ইয়াতে দিয়া আছে। What is journal? A journal is nothing but a detailed account that records all the financial transactions of a business. Journal মানে কি? A journal is a detailed account that records all the financial transactions of a business to be used for the future reconciling of accounts and a transfer of information to other official accounting records such as a general ledger. জাৰ্নেলৰ পিছত আমি লেজাৰ বনাও বুলি মই আপোনাক অলপ আগতে কৈছিলো। গতিকে লেজাৰ একাউণ্টত পোষ্টিং সেইবিলাক সব সেকেন্ডাৰী বুকছ পিছত আহিব, কিন্তু প্ৰাইমেৰী বুক বা অৰিজিনেল এন্ট্ৰি সদায় জাৰ্নেলখন থাকিব। আৰু জাৰ্নেল কিমান ধৰণৰ থাকে? এই সাবসিডিয়াৰী একাউণ্টছৰ লিষ্টখন চালে হ'ল। কি আছিলে লিষ্টখনত? লিষ্টখনত আছিলে পাৰ্চেজ, সেলছ, পাৰ্চেজ ৰিটাৰ্ণ, সেলছ ৰিটাৰ্ণ, বিলছ ৰিচিভেবল, তাৰপিছত আপোনালোকৰ কেশ বুক বা জাৰ্নেল প্ৰপাৰ, এইবিলাক সব হৈছে জাৰ্নেল, টাইপছ অফ জাৰ্নেল বা সাবসিডিয়াৰী বুকছ। এইটো হৈছে জাৰ্নেলৰ প্ৰপাৰ ডেফিনিশ্যন, আপোনালোকে চাই ল'ব, স্লাইডত পাব। মুভিং এহেড, জাৰ্নেল অফ ফৰ্মেট। প্ৰত্যেকটো জাৰ্নেলৰ এটা ফৰ্মেট থাকে। জাৰ্নেল এন্ট্ৰিজ উইল হেভ ফৰ্মেট। এতিয়া ফৰ্মেটত আমি কেনেকুৱা ধৰণৰ এন্ট্ৰিজ বিলাক বা কি ধৰণে ৰেকৰ্ড কৰিম সেইটো জনাটো দৰকাৰ। হোৱাট ইজ দ্য পেটাৰ্ণ? এতিয়া চাব, মই কলমছ কেইটা, জাৰ্নেলখন যদি আপুনি চাই, এনেকুৱা ধৰণৰ কলম, প্ৰথমতে ডেট কলমটো আহিব, তাৰপিছত আহিব পাৰ্টিকুলাৰ্ছ, যিটো ডাঙৰ থাকে অকণমান, তাৰপিছত লেজাৰ ফলিঅ', তাৰমানে সেই জাৰ্নেল এন্ট্ৰিটো আকৌ জাৰ্নেলৰ পিছত যে লেজাৰত পোষ্ট হ'ব, লেজাৰৰ কোনটো নাম্বাৰ লেজাৰত আছে সেইটো চাবলৈ ইয়াত থাকে। তাৰপিছত ডেবিট এমাউণ্টটো আৰু ক্ৰেডিট এমাউণ্টটো। So these are the various headings of a journal. জাৰ্নেলৰ ফৰ্মেটটো হৈছে এইটো। This is the format of a journal. এতিয়া মই আপোনালোকক এটা ট্ৰানজেকশন দিব খুজিছো ইয়াতে, আৰু সেইটো আমি জাৰ্নেলাইজ কৰিম। জাৰ্নেলাইজ কেনেকৈ কৰিব লাগে মই যদি আপোনালোকক দেখাইছিলো লাষ্ট ক্লাছত। ধৰক এইকেইটা ট্ৰানজেকশনে চাই লওঁ আমি। পাৰ্চেজ গুডছ ৱৰ্থ ₹5,000 ফৰ কেশ, গতিকে ইয়াৰ জাৰ্নেল এন্ট্ৰিটো হ'ব। আমি ডাবল এন্ট্ৰি আউটটো আমি একেলগে সলভ কৰোঁ জাৰ্নেল এন্ট্ৰিটো। আমাৰ ট্ৰানজেকশনটো কি? পাৰ্চেজ গুডছ ৱৰ্থ ₹5,000 ফৰ কেশ। গতিকে প্ৰত্যেকটো ট্ৰানজেকশনৰ আমি চাব লাগিব যে এইটো ট্ৰানজেকশন হয় নে নহয়। ইয়েছ, দিছ ইজ এ ট্ৰানজেকশন বিকজ ইট কেন বি মেজাৰ্ড ইন টাৰ্মছ অফ মানি, নাম্বাৰ 1। নাম্বাৰ 2, ইয়াতে কোন দুটা একাউণ্ট, আমি জানো যে এভৰি ট্ৰানজেকশন উইল এফেক্ট এটলিষ্ট 2 একাউণ্টছ। So what are the 2 accounts that are being affected here? Number 1 is purchase account, কাৰণ আমি purchase কৰিছো,
And number 2 আমি কি purchase কৰিছো stock আমি goods purchase কৰিছো so second one will be stock account গতিকে purchase account আৰু stock account these are the two accounts that are affected in this particular transaction আমাৰ যেটো transaction আছে purchase goods worth ₹5,000 for cash in this particular transaction the two accounts that are being affected are purchase account and stock account correct তাৰ মানে আমি যদি এটা জাৰ্নাল এন্ট্ৰি কৰিবলৈ যাওঁ if we are to journalize this আমি যদি এই বস্তুটো জাৰ্নাল কৰিব লাগে আমি কেনেকৈ জাৰ্নাল কৰিম জাৰ্নালত আমি ৰেকৰ্ড কৰিম এটো এটা পাৰচেজ একাউন্ট আমি ক্লাসিফাই কৰিব লাগিব ক্লাসিফিকেশন অফ একাউন্ট লাস্ট ক্লাছত মই অলৰেডি শিকাইছিলো as per modern approach accounts অৰ পাঁচটা ক্লাসিফিকেশন থাকে এসেট হ'ব পাৰে লাইবিলিটি হ'ব পাৰে আপোনালোকৰ যদি ইন কেস এটো কিবা ডাউট থাকি গৈছে বা আপোনালোকৰ কোনবাই ভিউয়াৰ্স ফার্স্ট টাইম চাই আছে আপোনালোকৰ প্ৰিভিয়াস ক্লাছত গৈ পেলাই চাব পাৰিব আগৰ দুটা ক্লাছতে মই কৈছিলো ইনফেক্ট যে as per modern approach আমি একাউন্টস বিলাক পাঁচটা ক্যাটাগৰি ক্লাসিফাই কৰিব পাৰো এখিনি পোৰশন আমাৰ অলৰেডি কমপ্লিট হৈছে তথাপিও মই ৰিভাইজ কৰি দিছো এসেট লাইবিলিটি ক্যাপিটাল এক্সপেন্স আৰু ইনকাম এটা আমাৰ ইয়াতে দুটা একাউন্টস আমি আইডেন্টিফাই কৰিছিলো ওয়ান ইজ পারচেজ আৰু এটা হৈছে স্টক এটা আপোনালোকে চাওক পারচেজ টু কিহৰ আন্ডাৰত আহে পারচেজ টু আপোনালোকৰ এসেট হল যে আপোনালোকে বিজনেস নিজে বিজনেস বুলি ভাবিব দি আপোনালোকে ক্ৰয় কৰিছে কিবা এটা গতিকে আপোনালোকে যে পারচেজ কৰিছে তাৰ বিনিময়ত আপোনাৰ এসেটত ৰিলেটেড টু পারচেজ টু এসেটত যাব লাইবিলিটিত যাব ক্যাপিটালত যাব এক্সপেন্সত যাব ইনকামত যাব পারচেজ টু কনভেনিয়েন্টলি কিহত যাব এক্সপেন্সত যাব কাৰণ পারচেজ কৰাৰ লগে লগে আপোনাৰ এক্সপেন্ডিচাৰ বাঢ়িছে আপোনাৰ খৰচা বাঢ়িছে ক্ৰয় কৰিছে আপুনি কিবা এটা আৰু এক্সপেন্স একাউন্টৰ ৰুলটো কি আছিল এক্সপেন্স যদি আমাৰ বাঢ়ে যদি ইনক্ৰিজ হয় তেতিয়া আমি কি কৰিব লাগিব ডেবিট কৰিব লাগিব আৰু যদি কমে তেতিয়া আমি কি কৰিব লাগিব ক্ৰেডিট কৰিব লাগিব ফাইন তাৰ পিছত হৈ গ'ল স্টক স্টকটো আমাৰ কি এসেট তাৰো এটাই ৰুল সেম ৰুল যদি প্লাস হয় ডেবিট হ'ব যদি কমিছে ক্ৰেডিট হ'ব এটা আমাৰ এই ট্ৰানজাকচনটোত আমি কি কৰিছো purchase goods worth ₹5,000 for cash তাৰমানে আমি পারচেজ কি কৰিছো স্টক আমাৰ স্টক বাঢ়িছে পারচেজ বাঢ়িছে স্টক একাউন্ট যদি নিলিখা পারচেজ একাউন্ট যদি দেখিম পারচেজ বাঢ়িছে গতিকে পারচেজ বঢ়াৰ লগে লগে আমি পারচেজ কৰিছো হয় কিন্তু কিহৰ কৰিছো ক্যাশত কৰিছো ইয়াতে আমি যে স্টক লিখিছিলো দিস উইল বি ক্যাশ একাউন্ট ঠিক আছে এটো স্টক নহব দিস উইল বি ক্যাশ একাউন্ট দুটা একাউন্ট পারচেজ কাৰণ আমি যদি স্টক বুলি কওঁ স্টকটো অলৰেডি ৰিপ্ৰেজেন্টেড বাই দা পারচেজ একাউন্ট গতিকে পারচেজ একাউন্ট আৰু সেকেন্ড হ'ব ক্যাশ একাউন্ট গতিকে ইয়াতে চাওক আপোনালোকে আমি যে পারচেজ কৰিছো তাৰ বিনিময়ত আমাৰ এক্সপেন্স বাঢ়িছে গতিকে আমাৰ বাঢ়িছে তাৰ মানে কি পারচেজ একাউন্ট ডেবিট হ'ব ইয়াতে গতিকে আমি যদি জাৰ্নাল কৰো এটো আমাৰ এন্ট্ৰিটো হ'ব পারচেজ একাউন্ট ডেবিটেড টু আমি পারচেজ কৰাৰ বিনিময়ত আমাৰ হাতৰ পৰা ক্যাশ ওলাই গৈছে ক্যাশ টু এসেট কমিছে মানে ক্ৰেডিট গতিকে এটা একাউন্ট যদি ডেবিট হয় ক্যাশ একাউন্টটো কি হ'ব টু ক্যাশ একাউন্ট পারচেজ একাউন্ট ডেবিটেড টু ক্যাশ একাউন্ট এমাউন্ট হৈছে কিমান 5,000 এটা এটো হৈছে আমাৰ জাৰ্নাল এন্ট্ৰি ইয়াৰ তলত আমি এটা নাৰেশনটা লিখিব লাগিব নাৰেশন বিলাক সদায় বিং দি স্টাৰ্ট হয় বিং গুডস পারচেজড ফৰ ক্যাশ এনেকুৱা নহয় যে বিং টো একদম 100% আপনি বিং দি লিখিবই লাগিব নহলে আপনি নম্বৰ নাপায় তেনেকুৱা ধৰণৰ কোনো কথা নাই কিন্তু বিং দি লিখিলে বস্তুটো একুৰেট হয় বেছি একুৰেটলি ৰিপ্ৰেজেন্ট কৰা যেন লাগে সো পারচেজ একাউন্ট ডেবিটেড টু ক্যাশ একাউন্ট আমি কিমানৰ কিনিছিলো পারচেজ 5,000 আৰু এমাউন্ট কলমত আমাৰ থাকিব 5,000 এটা এই জাৰ্নালটো মই আপোনালোকক একো ফৰমেট নহকে ৰাখি দেখাইছো কিন্তু এতিয়া মই এই ফৰমেটখনলৈ আপোনাক লৈ যাব খুজিছো আপোনালোকে মনত ৰাখিব এন্ট্ৰিটো পারচেজ একাউন্ট ডেবিটেড টু ক্যাশ একাউন্ট 5,000 আৰু নাৰেশন আছে বিং গুডস পারচেজ ফৰ ক্যাশ এতিয়া যদি আপোনালোকে ইয়াত চাই ইয়াতে আমি ডেটটো দিম ধৰক আজি ডেটত ট্ৰানজাকচনটো হৈছে 16/08/24 name of the account to be debited আমাৰ কি আছিল purchase account আমি ইয়াতে লিখি দিম purchase account here of dr মানে debited to কোনটো account আছিল কোনটো account ক্ৰেডিট হৈছে গতিকে we have been following the format only all this while even if we were writing without the format আমি যদিও ফৰমেট নোহাকে মই আপোনালোকক প্লেইনলি লিখাই আছিলো বাট তথাপিও ফৰমেটৰ এটা পাৰ্টিকুলাৰ টেকনিকত লিখো তো সেই টেকনিকটো আলটিমেটলি ইয়াত প্লেস খাপ খাই গৈছে এমাউন্ট কিমান 5,000 এটা লিখিম 5,000 এটা লিখিম 5,000 আৰু নাৰেশন লিখিব লাগিব নহয় নাৰেশন মানে a statement that is supporting the entry কাৰণ পটককে চালে কেতিয়াবা কনফিউজন হ'ব পাৰে কি লিখিছো বুলি গতিকে নাৰেশনটো হ'ব আমাৰ ব্ৰেকেটত লিখিম being goods purchased for cash 5,000 so that is how entries are recorded in journal
আৰু সদায় আপোনালোকক যেতিয়া প্ৰশ্ন দিয়া যায় কোম্পানীটোৰ নামটো সদায় টপত লিখো আমি প্ৰেক্টিক্যালি সাপোজ ইন দা বুকস অফ সাপোজ এই জাৰ্নেল এন্ট্ৰিটো ৰিলেটেড টু মেছাৰ্স AB এন্টাৰপ্ৰাইজ মেছাৰ্স AB এন্টাৰপ্ৰাইজৰ নামটো ওপৰত থাকিব মানে এতিয়া মেছাৰ্স AB এন্টাৰপ্ৰাইজৰ আন্ডাৰত বহুত বিলাক বুকস অফ একাউন্ট বনিবতো জাৰ্নেলখনটো সবতকৈ প্ৰথমতেহে বনিছে সেইকাৰণে বুকস অফ অৰিজিনেল এন্ট্ৰি গতিকে প্ৰথম জাৰ্নেলত বনিছে তাৰপিছত লেজাৰ বনিব কিন্তু যি কি নহওক প্ৰথম আমি জাৰ্নেল বনালো গতিকে বুকস অফ AB এন্টাৰপ্ৰাইজ তাৰ তলত আমি কি বনাইছো যে লিখা আছে জাৰ্নেল বনাইছে তা মেছাৰ্স মানে কোপৰা হে মেছাৰ্সটো একচুয়ালি মানে কেতিয়াবা দেখা পাইছে চাগে দোকান পোহাৰত মেছাৰ্স লিখা থাকে মেছাৰ্সটো ইজ আ প্লুৰেল ফৰ মিষ্টাৰ তাৰ মানে মেছাৰ্স মানে হৈছে তাৰ এজনতকৈ বেছি ওনাৰ আছে মিষ্টাৰ্স মানে MS প্লুৰেল মিষ্টাৰ এজনে মিষ্টাৰ নাই তাতে এজনে ওনাৰ নাই গতিকে যিকোনো এটা ওনাৰ যেতিয়া ইউজুৱেলি পাৰ্টনাৰশ্বিপ ফাৰ্মবিলাকত আমি মেছাৰ্স ৱৰ্ডটো ডিনোট কৰোঁ গতিকে মেছাৰ্স যদি থাকে সাধাৰণতে দ্যাট ইজ ৰানিং আণ্ডাৰ পাৰ্টনাৰশ্বিপ মেছাৰ্স গতিকে মেছাৰ্স AB এন্টাৰপ্ৰাইজ তত আমি প্ৰথম যদি জাৰ্নেল এন্ট্ৰি কৰি এইটো কৰোঁ এটা জাৰ্নেল এইটো পাৰ্চেজ বুকো হ'ব পাৰে এইটো আমি পাৰ্চেজ কিহত কৰিছো কেশত কৰিছো গতিকে দিস উইল বি ৰেকৰ্ডেড ইন দ্য কেশ বুক আৰু কেশ বুকত যদি আমি ৰেকৰ্ড কৰোঁ কেশ বুকৰ ফৰ্মেটটো জাৰ্নেলতকৈ অলপ বেলেগ কেশ বুকৰ কথা মই ইয়াতে কিয় কৈছো কাৰণ দিস পাৰ্টিকুলাৰ ট্ৰানজেকশ্যন ক্যান বি মেজাৰ্ড ইন টাৰ্মছ অফ কেশ যেটা কেশত আমি মেজার কৰিব পাৰো কাৰণ আমাৰ কেশ গৈছে হয় হাতৰ পৰা কেশ ইম্প্যাক্ট হৈছে গতিকে কেশত ইম্প্যাক্ট এফেক্ট হয় জাৰ্নেল এন্ট্ৰি বিলাক আমি কেশ বুকত ৰেকৰ্ড কৰিব পাৰো আৰু কেশ বুকত কেনেকৈ ৰেকৰ্ড কৰে কি ধৰণৰ কেশ বুক থাকে সেইবিলাক আমি আগন্তুক এপিসোড বিলাকত চাম কিন্তু আজি ধৰণ আপোনালোকে বুজি লওক যে জাৰ্নেলত ফৰ্মেটটো এনেকুৱা হয় জাৰ্নেলত এনেকুৱা ধৰণৰ ৰেকৰ্ডিং বিলাকে কৰা যায় ইয়াৰে কিছুমান স্যাম্পল এন্ট্ৰিজ মই আনিছিলো আপোনালোকক বিং গুডস পাৰচেজ ইন কেশ আমি যেটো কৰিলো প্ৰথম একাউন্ট পাৰচেজ একাউন্ট ডেবিট টু কেশ একাউন্ট এটা সব নাৰেশনটো বিং ত লিখা আছে বিং গুডস পাৰচেজ ইন কেশ যিকোনো এমাউন্ট হ'ব পাৰে 5000 টো আমি ধৰিছো 5000 আৰু 5000 এনেকৈ আমি তো ফৰ্মেট কিটা মনত লিখিব ডেট পাৰ্টিকুলাৰস এলএফ ডেবিট এমাউন্ট ক্ৰেডিট এমাউন্ট এটো হৈছে জাৰ্নেলৰ ফৰ্মেট আপোনালোকে স্লাইডখন পাই যাব স্লাইডখনত সেভ কৰি থব মানে ৰেফাৰ কৰি থাকিব মাঝে সময় ডোনেশন টু পাৰচেজ বিং গুডস ডোনেটেড আপোনালোকে গুডস ডোনেট কৰিছে এক্সপেন্স বাঢ়িছে ড্ৰয়িংস কৰিছে lost by 5 so বিভিন্ন ধৰণৰ ট্ৰানজেকচনৰ কোনো অন্ত নাই আপোনালোকে এক্সহস্টিভ লিষ্ট প্ৰিপেয়াৰ কৰি থাকিব পাৰিব there can be n number of transactions which can be recorded but what we should keep in mind is যে every transaction will be first of all recorded in the journal তাৰ পিছত হে লেজাৰত যাব বা পৰৱৰ্তী ষ্টেজ বিলাকত যাব মই ইয়াতে আৰু এটা কথা আপোনালোকক কৈ দিছো first ক'ত যাব transactions বিলাক will be recorded in the journal মানে আমি সাবসিডিয়াৰী বুকস বিলাকৰ কথা কৈছো যেটো অলৰেডি স্লাইডত ইনক্লুডেড আছে সাবসিডিয়াৰী বুকস বা জাৰ্নেলত যাব তাৰ পিছত জাৰ্নেলৰ পিছত ক'ত আহিব will go to ledger accounts ledger পিছত কি বনিব ট্ৰায়াল বেলেন্স ledger arithmetical accuracy টো চেক কৰিব কাৰণে তাৰ পিছত বনিব ফাইনেল একাউন্টস কি বনিব আমাৰ ট্ৰেডিং একাউন্ট ট্ৰেডিং এন্ড profit and loss account আহিব আৰু ফাইনালি সবতকে লাষ্টত ইয়াৰ পিছত 5 নম্বৰত বনিব ব্যালেন্স শীট মই আপোনালোকক আগতেই কৈছিলো যে ব্যালেন্স শীটটো সবতকে লাষ্টত বনে আৰু ব্যালেন্স শীটৰ পৰাই আমি একাউন্টিং ইকুৱেচনটো ডিৰাইভ কৰিছো গতিকে এটা ডাঙৰ সাৰ্কেল আমি পাই গলো যে আমি একাউন্টিং ইকুৱেচনৰ পৰা ষ্টাৰ্ট কৰিছিলো একাউন্টিং ইকুৱেচনটো ষ্টাৰ্ট হৈছিলে ব্যালেন্স শীটৰ পৰা তাৰ পৰা আমি আকৌ জাৰ্নেলৰ পৰা ষ্টাৰ্ট কৰিলো জাৰ্নেলৰ পৰা গৈ পেলাই লেজাৰ বনে আমি কৰা নাই যদি আমি প্ৰসেসটো গম পালো ফাইনেল একাউন্টছ লাষ্টত ব্যালেন্স শীট বনে আকৌ ব্যালেন্স শীটতে একাউন্টিং ইকুৱেচনটো থাকে আৰু ব্যালেন্স শীটৰ দুটা সাইড সদায় মিলি থাকে কিয় মিলি থাকে because at any point of time the total of assets of any business organization will be equal to the total of its liabilities hetu kitiao change nohoy asset or jitu total valuation that will always be equal to the total of liabilities hetu apnaloke monot rakhibo gotike ekhini hol aji amar classroom main core components kini ma akoibar apnalok revise kori disu gotekini bostu we started off with the concept of accounting equation মানে হৈছে যে assets equal to liabilities plus capital বা liabilities plus equity to অকমান broad concept capital কে কি থাকে equity কৈছোৱে capital is a part of equity in fact so at any point of time assets equal to liabilities plus capital কিয় because we are following the double entry system of bookkeeping যাৰ অধীনত প্ৰত্যেকটো ট্ৰানজাকচনত at least দুটা একাউন্ট এফেক্ট কৰে বুলি আমি জানো ব্যালেন্স শীট তৰ পৰাই আমি একাউন্টিং ইকুৱেচনটো ডিৰাইভ কৰো ফাৰ্স্ট কথা সেকেন্ড কথা assets কি কি থাকিব পাৰে কারেন্ট assets নন কারেন্ট assets tangible assets বিভিন্ন ধৰণৰ assets ৰ एग्जांपल মই অলৰেডি দিছোই আপোনাক ইকুইটি কি কি থাকিব shareholders contribution capital contribution retained earnings liabilities কারেন্ট বা নন কারেন্ট liabilities থাকিব তাৰ পিছত
Accounting equation or jitu meaning ami salu. Accounting equations are based on the double entry bookkeeping system, which means that all assets should be equal to all liabilities in the books of accounts. Moving ahead, balance sheet or eta extract ami dekhabole try korichilu. Yate gom paisu je total of assets we studied how assets are equal to liabilities. Eta visual ami example palu je practical ekhon balance sheet or pura assets or total khini liabilities logot keneke mili thake aru he balance sheet aru accounting equation or majo jetu connection he connection to ami establish korichilu with the help of this slide. Moving ahead, আমি effects of transactions on the on the accounting equation চাইছিলো আৰু ইয়াতে এটা কথা মনত ৰাখিবলগা গম পালো that the accounting equation remains in balance মানে দুটা সাইড টেলি হৈ থাকিব লাগে তাৰ পিছত transactions কিছুমান আমি কনসিডাৰ কৰিছিলো আৰু চালু যে কিনকৈ বিভিন্ন ধৰণৰ ট্ৰানজেকশন বিলাকে accounting equation to affect কৰে আৰু ইনফেক্ট ইয়াতে খুব ইন্টাৰেষ্টিং আমি কিছুমান ট্ৰানজেকশন নিজে ইমাজিন কৰি পেলাই বাছি লৈছিলো এই accounting equation example to the particular transaction কেনেকে accounting equation impact কৰে গতিকে মোৰ এটা ৰিকুৱেষ্ট থাকিলে যে আপোনালোকে কিছুমান ট্ৰানজেকশন নিজে লিখি ল'ব বা ইন্টাৰনেটৰ হেল্প লৈ পেলাই বা আমাৰ ভিডিওটো হেল্প লৈ পেলাই 10টা মান ট্ৰানজেকশন আপোনালোকে লিখি পেলাই প্ৰত্যেকটো ট্ৰানজেকশনৰ ইম্প্যাক্ট টু একাউন্টিং ইকুৱেশ্যনটো লিখি ল'ব এক্সাইজ ইকুৱেল টু লাইবিলিটিজ প্লাস ক্যাপিটাল এনেকে মই যেনেকে লিখি লৈছো আমি যেনেকে লিখি ল'ব তাৰ পিছত প্ৰত্যেকটো ট্ৰানজেকশন বহাই চাব বাঢ়িছে কমিছে কি হৈছে আৰু একাউন্টিং ইকুৱেশ্যনটো মিলি আছে নে নাই আপোনালোকে try কৰিব আৰু যদি কিবা চেঞ্জেস থাকে বা নিমিলে কিবা প্ৰবলেম থাকে মোৰ লগত কমিউনিকেট কৰিব we will talk about that moving ahead তাৰ পিছত next থাকিল আমাৰ subsidiary books of original entry কি থাকে এখিনি লিষ্ট খুব ইম্পৰ্টেন্ট আপোনালোকে চাই ল'ব from your exam perspective also journal or definition to আমি চালু কি হয় where transactions are recorded for the first time আৰু journal is called a book of original entry because journal or পিছতে আমি আগন্তুক books of accounts বিলাকত লৈ যাওঁ journal of format to আপোনালোকক দেখালো date particulars lf debit amount credit amount narration কি হয় narration always starts with the word being and finally the overall format of a journal আৰু বিভিন্ন ধৰণৰ ট্ৰানজেকশনস বিলাকৰ পিছত মাৰ্জিন দি পেলাই কেনেকৈ প্ৰ্যাকটিক্যালি মেইনটেইন কৰা হৈছে গতিকে টুডেজ ক্লাস was about this only আজি ক্লাসটো আমাৰ এখিনি কথাই আছিল ইয়াতে আমি এখিনি বস্তুৱে চালো যে একাউন্টিং ইকুৱেশ্যনটো কি হয় আৰু একাউন্টিং ইকুৱেশ্যনটো বেলেন্স शीटৰ লগত ৰিলেচনটো কি and also how transactions are recorded in the books of original entry. So this is all for today's class. In the upcoming class, we'll be studying about cash book, the subsidiary books of it or cash book. Ami keneke maintain koro what are the different types of cash book. Aru cash book or pisot baki subsidiary books bilakot kenuga dhonor recording koribo pari aru lahe lahe ami ledger ba onno the later stages of accounting only ami lahe lahe agbahim. So thank you so much for your precious time. আশা কৰো আপোনালোকে কিবা এটা শিকিলে আই হোপ অল অফ ইউ বেনিফিটেড সো আগন্তুক দিনবোৰত আমি আকৌ পুনৰ এনেকুৱা এটা টপিক লৈ পেলাই লগ পাম একেলগে একাউন্টছৰ কনসেপ্টছখিনি ডিসকাস কৰিম ভালে থাকক টেক কেয়াৰ সি ইউ অল থ্যাংক ইউ